নমস্কাৰ ইশান নিউজৰ বিশেষ অনুষ্ঠান স্বমতলৈ মই সুশীল পাত্ৰ আপোনালোকক স্বাগতম জনাইছোঁ। এগৰাকী বিশিষ্ট অতিথি আমাৰ সৈতে আছে, কিন্তু অন্য দিনৰ দৰে আজি কোনো ৰাজনৈতিক ব্যক্তি আজি আমাৰ এই অনুষ্ঠানলৈ আমি আমন্ত্ৰণ কৰা নাই। মঞ্চ এখন চিনাকি মুখ এজন বিশিষ্ট ব্যক্তি আজি আমাৰ সৈতে আছে, আৰু তেখেত হ'ল বিশিষ্ট নিবন্ধকাৰ, বিশিষ্ট সমালোচক ময়ূৰ বৰা ডাঙৰীয়া। বৰা ডাঙৰীয়া, আপোনাক মই প্ৰথমতে স্বাগতম জনাইছোঁ অনুষ্ঠানৰ মাজলৈ। মই প্ৰথমতে কৈছোঁ আপোনাৰ চিনাকি দিওঁতে যে আজি আমি ৰাজনৈতিক নেতাক আমি ইয়াত মতা নাই। সাধাৰণতে এই বিশেষ অনুষ্ঠানত প্ৰায়বোৰ ৰাজনৈতিক মুখে ইয়াত দেখা পায় ৰাইজে, আৰু সেইটো কাৰণে মই আজি এজন বিশিষ্ট ব্যক্তি হিচাপে মই আপোনাক চিনাকি কৰি দিছোঁৱেই। যে যদিও আপুনি ৰাজনৈতিক ব্যক্তি নহয়, কিন্তু ৰাজনৈতিক সমালোচনা আপোনাৰ কলমৰ পৰা ওলায় বা আপুনি ৰাজনৈতিক সমালোচনা কৰে, আৰু বিভিন্ন নিবন্ধ আপুনি লিখিছে, সংবাদ মাধ্যমত আপোনাৰ নিবন্ধ প্ৰায় ওলাই থাকে। তেনেস্থলত এজন ৰাজনৈতিক ব্যক্তি নহ'লেও ৰাজনীতিৰ পৰা আপুনি আঁতৰি থকা নাই। মই অনুষ্ঠানৰ আৰম্ভণি কৰিব বিচাৰিছোঁ, ৰাজনীতিৰ কথা আমি পিছত পাতিম। প্ৰথমতে আপোনাৰ মই ব্যক্তিগত জীৱনৰ পৰাই মই আৰম্ভ কৰিব বিচাৰিছোঁ যে ময়ূৰ বৰাক অসমৰ আজিৰ প্ৰজন্মই বা আজিৰ জগতখনে চিনি পায়, ভালকৈ জানে আপোনাক, কিন্তু হয়তো আপোনাৰ ব্যক্তিগত জীৱনৰ আপোনাৰ জন্ম বা আপোনাৰ পৰিয়াল এই কথাবোৰ বহুতে নাজানে। আমি তাৰ পৰাই আৰম্ভণি কৰোঁ, আপোনাৰ জন্ম ক'ত হৈছিলে? ঠিকেই, আচলতে আপুনি এটা খুব সঠিক আৰু সুন্দৰ প্ৰশ্ন কৰিছে। সুন্দৰ আৰু সঠিক বুলি মই এইবাবে কৈছোঁ, মোক যোৱাকালিও মই এখন সভাত আছিলোঁ বিবেকানন্দ কেন্দ্ৰত, তাতো ধৰি লওক মানুহে যোৰহাটৰ যোৰহতীয়া ময়ূৰ বৰা বুলি কয়। মই কিন্তু খুব গৌৰৱ কৰোঁ দেই, যোৰহাটৰ সেই 8 বছৰীয়া কাল মই আচলতে মোৰ জীৱনৰ প্ৰাপ্তি, মোৰ জীৱনৰ বহুখিনি যোৰহাটে দিছে। কিন্তু মোৰ জন্ম আচলতে নগাঁৱত, মোৰ শিপাডাল নগাঁৱত। আপুনি হয়তো জানেই, আমি প্ৰায় 10 বছৰমানৰ আগতেও আপোনাৰ লগত আন এটা মানে মাধ্যমত আমি যেতিয়া আলোচনা কৰিছিলোঁ যে মই যেতিয়া এখন কিতাপ লিখিছিলোঁ পথভ্ৰষ্ট হৈছে নেকি শংকৰ সংঘ, তেতিয়া এই বিষয়বোৰ আচলতে আহিছিলে, কিছু ব্যক্তিগত কথাও আহিছিলে যে মোৰ ককাদেউতা সনতৰাম বৰা আছিল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰথমখন প্ৰাথমিকৰ প্ৰতিষ্ঠাপক সম্পাদক, আৰু তেখেতৰ জৰিয়তেই নগাঁৱৰ পলাশনি গাঁৱত এই যে ধৰ্মালোচনী সভা, জ্ঞানমালিনী সভা, যিটো আছিলে শংকৰ সংঘৰ আগৰ ৰূপ, তাৰ পৰা গৈ 1930 চনত শংকৰ সংঘৰ জন্ম হয়। গতিকে মোৰ শিপাডাল নগাঁৱত আছে। আমাৰ পৰিয়ালৰে মোৰ আন এজন খুৰা, মানে মোৰ আচলতে দেউতা প্ৰয়াত ভাৰত চন্দ্ৰ বৰাৰ আমাৰ খুৰাকৰ ল'ৰা অনিল বৰা, মাধ্যম আন্দোলনৰ শ্বহীদ। গতিকে মই দেউতাহঁতৰ ফালৰ পৰা, সেইটো পৰিয়ালৰ পৰা আহিছোঁ। কিন্তু নগাঁৱত জন্ম হ'লেও মোৰ দেউতা মায়ে যিহেতু গুৱাহাটীত চাকৰি কৰিছিলে, মই সৰুৰে পৰা কিন্তু গুৱাহাটীতেই ডাঙৰ হোৱা। গতিকে শিপাডাল নগাঁও, হয়, শিক্ষা দীক্ষা এটা পৰ্যায়লৈকে ইয়াত, তাৰপিছত দিল্লীত। কিন্তু মই আচলতে মই নগাঁও বা যোৰহাট বুলিতো ক'ব কোৱাটো হয়তো সমীচীন নহ'ব, মই গুৱাহাটীৰ বুলিয়েই ক'ব লাগিব। হয়, মই বাকী আপোনাৰ শিক্ষাৰ এই লাইনটো মই আলোচনা কৰিম, কিন্তু আলোচনাৰ মাজে মাজে আমি অন্য বিষয়বোৰো আপোনাৰ সৈতে আলোচনা নিশ্চয় কৰিব লাগিব। আপোনাৰ ব্যক্তিগত জীৱনত আমি সোমাই থাকিম, মাজে মাজে এই বিষয়বোৰ আমি আনিম, আপোনাৰ জীৱনৰ ৰোমাঞ্চকৰ ঘটনাবোৰ আমি আলোচনা কৰিম। কিন্তু বৰা ডাঙৰীয়া, আপুনি কথা এটা উত্থাপন কৰিলে, আৰু সেইটো কাৰণে মোৰ হয়তো মনত পৰিছে, আপুনি যেতিয়া প্ৰথম এখন কিতাপ লিখিছে, প্ৰথম বুলি নহয় হয়তো তাৰ আগতে আপুনি লিখিছিলে যে পথভ্ৰষ্ট হৈছে নেকি শংকৰ সংঘ, এইখন লিখাৰ পিছত কিন্তু বিতৰ্কৰ সৃষ্টি হৈছিলে, আৰু মই জনাত শংকৰ সংঘই সেই কিতাপখন তেওঁলোকে নিষিদ্ধ কৰিছিলে, সভাৰ যিসমূহ সভা আছিলে তাত তেওঁলোকে বিক্ৰী বন্ধ কৰি দিছিলে, সেইবাবে ব্লেকত বিক্ৰী হৈছিল বুলি সংবাদ মাধ্যমত আমি পাইছিলোঁ। আৰু কাৰণ আচলতে সংগঠন এটা মোৰ কাৰণে অতি সন্মানীয় সংগঠন, ভাল পাওঁ কাৰণে সমালোচনা কৰিছিলোঁ, কিন্তু সংগঠন এটাই কোনো এখন কিতাপৰ বিক্ৰীত নিষেধাজ্ঞা আৰোপ কৰিব নোৱাৰে, তেওঁলোকে চৰকাৰক দাবী কৰিব পাৰে, কৰিছিলে তেওঁলোকে তেওঁলোকৰ সেই কলিয়াবৰত যেতিয়া সেইখন হৈছিলে, অধিৱেশন হৈছিল, তাত তেওঁলোকে মানে বিক্ৰী কৰোঁতে কোনোবাই বাধা নিষেধ দিছিলে, আৰু সেইবাবেই সংবাদ মাধ্যমত আমি পিছদিনা পঢ়িলোঁ যে এইখন ব্লেকত অকণমান বিক্ৰী হৈছে। কিন্তু গোটেই কথাটো হ'ল, আপুনি যিহেতু কথাটো ওলাইছে, অতি স্পৰ্শকাতৰ বিষয়, আৰু স্পৰ্শকাতৰ আৰু আমাৰ ঘৰৰ সকলোৰে লগত জড়িত থকা এটা বিষয়, কাৰণ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ লগত মোৰ ঘৰৰ প্ৰায় সকলো 90% মানুহ আজিও জড়িত, মোৰ অকল মোৰ ঘৰে নহয়, মোৰ পৰিবাৰৰ ঘৰ, তেওঁলোকৰ ঘৰৰ মানুহো জড়িত। গতিকে অনুষ্ঠানটোৰ প্ৰতি মোৰ সাংঘাতিক এটা টান আছে, আৰু মই অনুষ্ঠানটোক ভাল পাওঁ, অনুষ্ঠানটোৰ কিছু সংস্কাৰ বিচাৰিছিলোঁ বাবেই মই অকণমান কঠোৰ আৰু চোকা ভাষাৰে সমালোচনা কৰিছিলোঁ, আৰু এতিয়া মই সেইবোৰ কথা ধৰি থকা নাই। কিন্তু মোৰ যিখিনি সমালোচনাত যিকেইটা কথা মই উঠাইছিলোঁ, সেই কথাকেইটা কিন্তু অসমৰ এজন নিৰপেক্ষ ব্যক্তিয়ে যদি আজিও পঢ়ি চায়, তেতিয়াহ'লে মোৰ বিশ্বাস, মোৰ অনুভৱ, মই মানে দাবী কৰিব নোৱাৰোঁ, দাবী কৰিলে বৰ অশোভনীয় হ'ব, মই ভাবোঁ মই কোৱা কথাবোৰ বৰ ভুল নাছিল যেন মোৰ আজিও অনুভৱ হয়। ব্যক্তিগতভাৱে মই অনুভৱ কৰোঁ সেইটো কথা, বা আপোনাৰ কিতাপখনো মই পঢ়িছিলোঁ, আৰু সেইবোৰ
বহু জনতার মনের প্রশ্ন কিন্তু আপনি উত্থাপন করেছিল বড় ডাঙরিয়া মই এই মুহূর্তে আরো মই আপনাকে একটা কথা হুদিব বিচারিছো যদি আপনি অন্য ধরনের কথা নলয় যে আপনার কিতাবখন যেটু সময় তোলাইছিল সেই সময়তে শঙ্কর সংঘর অধিবেশনের সময় আছিল আর শঙ্কর সংঘই নহ বলিয়া মই ডাইরেক্ট নকও যে একাংশ লোকে কৈছিল যে ময়ূর বরাই বিতর্ক সৃষ্টি করিবর কারণে কিতাবখন প্রকাশ করি উলিয়াইছে আর শঙ্কর সংঘর অধিবেশনত যেহেতু শঙ্কর সংঘ যদি মই ভুল কোৱা নাই অসমৰ আটাইতকৈ ডাঙৰ সংগঠন যত আটাইতকৈ বেছি সদস্য আছে গতিকে সেই সদস্যই এই কিতাপখন আকর্ষণ কৰিব আৰু তাৰ কাৰণে বিতৰ্ক সৃষ্টি কৰাৰ কাৰণে কিতাপখন উলিয়াইছিলে বুলি একাংশ লোকে সেই সময়ত দাবী কৰিছিলে আপুনি কি কয় এইটো মোৰ কথা হ'ল আপোনাৰ কথাটো আংশিকভাৱে আপুনি যাৰ ভাষ্যৰ ওপৰত ভিত্তি কৰি কথাটো সুধিছে আংশিকভাৱে সত্য মানে আপুনি এয়ার কন্ডিশন এটা যেতিয়া বিক্রি কৰিব বিচাৰিব আপুনি ঠাণ্ডা ডিসেম্বৰ মাহত সেইটো বিক্রি নকৰে আপুনি সেইটো মে জুন জুলাই মাহত আপুনি সেইটো বিক্রিৰ কাৰণে কৰিব গতিকে মই কিতাপখন এনেকুৱা এটা সময়ত লিখিছিলোঁ এনেকুৱা এটা সময়ত অসমৰ তিনিজন বৰেণ্য ব্যক্তি এজন প্ৰয়াত ডক্টৰ লক্ষ্মীনন্দন বৰা ডক্টৰ শিৱনাথ বৰ্মন আৰু অজিত কুমাৰ ভূঞা উন্মোচন কৰিছিল গুৱাহাটী প্ৰেছ ক্লাবত আৰু সেই কথাটো সময়টো সেইবাবেই বাছি লোৱা হৈছিল যাতে মানুহৰ দৃষ্টি আকৰ্ষণ কৰিব পাৰে আমি মানুহক কেতিয়াবা সমালোচনা কৰোঁ যে অসমীয়া মানুহে অসমীয়া কিতাপ অসমীয়া গীত চৰ্চা বা আমাৰ প্ৰসাৰ কৰাৰ সময়ত আমি কিছুমান বুদ্ধি নখটাওঁ বুলি আমি যদি এনেকুৱা ধৰণৰ বুদ্ধি খটাওঁ মই ভাবোঁ এইটো কোনো নেতিবাচক কথা নহয় নিশ্চয় নেতিবাচক কথা নহয় কাৰণ অসমীয়া লৈ আৰু প্ৰত্যাহ্বান হিচাপে লৈ তেওঁলোকে ভাল কাম কৰিলে মই সেইটো কথা ক'বলৈ মই আজি দ্বিধা বা সংকোচ নাই আজি বিশ্ববিদ্যালয়ৰ যিটো কাম মোৰ এটা অনুভৱ মই আকৌ দাবী কৰা নাই অনুভৱ যে মই হয়তো ইমান চোকা ভাষাৰে নিলিখাহেঁতেন তেওঁলোকে হয়তো আৰু দুবছৰ তিনিবছৰ হয়তো লাগিলহেঁতেন কিন্তু মই লিখিলোঁ যে সনতৰাম বৰাৰ নাতিয়েকে লিখিছে আমাৰ ঘৰৰে মানুহ বুলি হয়তো তেওঁলোকে বাহিৰত ফুটাই নকলেও তেওঁলোকে ভিতৰত অনুভৱ কৰিছে আৰু সেইবাবে যোগাত্মক প্ৰত্যাহ্বান হিচাপে লৈ শংকৰ সংঘৰ তেতিয়াৰ নেতৃবৃন্দই শীৰ্ষ নেতৃত্বই এই কথাটোক কৈ তেওঁ কিন্তু বিশ্ববিদ্যালয়খন সোনকালে কৰি তুলিলে আৰু সেইবাবে তেওঁলোকে ময়ূৰ বৰা নহয় সমগ্ৰ অসমৰ মানুহৰ ধন্যবাদ আৰু কৃতজ্ঞতাৰ মানে তেওঁলোক পাত্ৰ হ'ল আৰু সেইটো হোৱাটোৱেই মই বিচাৰিছিলোঁ আৰু দ্বিতীয় যিটো কথা বিতৰ্ক সৃষ্টিৰ বাবে পাত্ৰৰীদেউ মই যদি কাম কৰিলোঁহেঁতেন তাৰ দহ বছৰৰ পিছত আজি আপুনি মোক এনেদৰে মাতি আজি হয়তো আপুনি মোৰ সাক্ষাৎকাৰ নললেহেঁতেন বিতৰ্ক সৃষ্টিৰ বাবে মই আন বহু কথাত লাগি থাকিলোঁহেঁতেন মই একো ডাঙৰ কাম কৰিব পৰা বুলি কোৱাৰ স্পৰ্ধা বা ধৃষ্টতা মোৰ নাই কিন্তু নিৰন্তৰভাৱে মই কিবা এটা কৰিবলৈ প্ৰয়াস কৰিছোঁ আৰু মোৰ বিশ্বাস সেইবাবেই হয়তো আপুনি আজি মোক ইয়ালৈ মাতি আনিছে কাৰণ অকল বিতৰ্ক সৃষ্টি কৰা মোৰ কাহিনীৰ উদ্দেশ্য নাছিল কাৰণ বিতৰ্ক নকৰাকৈও মই এটা ক্ষেত্ৰত নিয়োজিত হৈ আছিলোঁ মই একো নকৰাহেঁতেনো হয়তো নিজে ভালদৰে চলিব পাৰিলোঁ হয় কিন্তু অসমীয়া সত্তা অসমীয়াত্ব ইয়াৰ প্ৰতি মোৰ এটা হেঁপাহ আকুলতা আবিয়াস আছে আপোনাক কোনো সন্দেহ কৰিব লগা নাই আৰু সেইবাবে মই এই কামবোৰ কৰোঁ আৰু অকল শংকৰ সংঘ নহয় সময়ে সময়ে আমি সাহিত্য সভাই হওক অন্যান্য কিছুমান বাদেই হওক তাকো সমালোচনা মই কৰিছোঁ কিন্তু গঠনমূলক সমালোচনা আপুনি কৰিছে যে ব্ৰাহ্মণ্যবাদৰ কলিয়া ডাৱৰ আৰু অসম আপুনি এখন কিতাপ লিখিছিলে আৰু সেইটোলৈও এটা মৃদু সমালোচনা কিন্তু হৈছিলে যিসকল লোকে ভিতৰত সোমোৱা নাই কিতাপখনৰ সেইসকলে কিন্তু বহুতে ভাবি লৈছিল যে ময়ূৰ বৰা মানে ব্ৰাহ্মণৰ বিৰুদ্ধে মানে ভাবিছিল যে বিশেষ এটা বৰ্ণৰ বিৰোধী নেকি কিন্তু কিতাপখন যোনে পঢ়িলে যিসকলে পঢ়িলে তেওঁলোকে ক'লে ইয়াততো তেনেকুৱা ধৰণৰ একো কথা নাই ব্ৰাহ্মণ্যবাদ মানে শব্দটো ব্যৱহাৰ হৈছে যিহেতু ভাৰতীয় আমাৰ সমাজ ব্যৱস্থাত ব্ৰাহ্মণ এনে এটা কুল যাক আমি সকলোৱে ধৰি লয় আমি ভাল পাওঁ বা বেয়া পাওঁ যে তেওঁলোক আটাইতকৈ উচ্চ তথাকথিতভাৱেই হওক বা সঁচাকৈয়ে হওক সেই ব্ৰাহ্মণক লৈয়ে আচলতে ব্ৰাহ্মণ্যবাদ সৃষ্টি হৈছে যদিও এইটো কিন্তু অকল ব্ৰাহ্মণসকলে তেওঁলোকৰ ব্যৱহাৰৰ মাজত দেখুওৱা কিন্তু মানসিকতা একমাত্ৰ ব্ৰাহ্মণসকলৰ নহয় আজি মই এনেকুৱা মানুহো দেখিছোঁ হোমেন বৰগোহাঁয়ে কোৱা কথা মোৰ কিতাপখন উন্মোচন কৰোঁতে এজন তথাকথিতভাৱে মানে আমাৰ যে কয় অনুসূচিত জাতিৰ মানুহে ন অনুসূচিত জনজাতিৰ মানুহে এজন অনুসূচিত জাতিৰ মানুহক মাজুলীত তেওঁ নাওখনত ভৰি দিয়াৰ বাবে সেই অনুসূচিত জনজাতিৰ মিচিং সম্প্ৰদায়ৰ মানুহজনে সাংঘাতিক বেয়া পাইছিলে গতিকে এই ধৰণৰ কথা আচলতে আমাৰ সমাজখনত চলি আছে আমি কিন্তু কোনেও নিবিচাৰোঁ আমাৰ কাৰণে মই সদায় কওঁ আগতেও কৈছোঁ আজিও মই দোহাৰিবলৈ ভাল পাওঁ আমাৰ কাৰণে ভাৰতীয় সংবিধানখনেই হ'ল সৰ্বোচ্চ সকলো দিশৰ পৰা আমাক পোহৰ দেখুৱাব পৰা এখন গ্ৰন্থ আৰু সংবিধানত কিন্তু কৈছে কোনো ইয়াত বৰ্ণ শ্ৰেণী সম্প্ৰদায় ধৰ্ম লৈ আমি বিভেদনাটো অনুচিত আৰু সেই কথাটোক লৈয়ে আচলতে এই ব্ৰাহ্মণ্যবাদৰ কলিয়া ডাৱৰ মানে এক ধৰণৰ বৈষম্যক প্ৰশ্ৰয় দিব খোজা মানসিকতাই অসমৰ এসময়ৰ ইতিহাসক কি ধৰণেৰে অস্থিৰ কৰিছিল
সেইখিনি কথাই মই আসলে সম্পূর্ণ ইতিহাসৰ তথ্যৰ পৰা তুলি ধৰিবলৈ মই চেষ্টা কৰিছিলোঁ আৰু আপুনি হয়তো ভালদৰে জানেই যে মই জিমানবোৰ তাত ইতিহাসৰ তথ্য উঠাইছিলোঁ বা উত্থাপন কৰিছিলোঁ সেইখিনি কিন্তু কোনো এজন লোকে মই আকৌ অতি বিনয়ৰে কৈছোঁ ইমান বিতৰ্ক মৃদুভাৱে হলেও হৈছিল কিন্তু কোনেও কিনো এইখিনি কথা মিছা বুলি কোৱা নাই আৰু মিছা বুলি কোৱাৰ বাবে হয়তো তেখেতসকলৰ হাতত তথ্য নাই আপুনি মার্কসিজমৰ ওপৰত এখন লিখিছিলে হয় আৰু মার্কসিজমৰ নামটো সম্পূৰ্ণ পাহৰি গলো যে মার্কসি বজালে নেকি কমিউনিজমৰ মৃত্যু ঘণ্টা হয় আৰু এই কিতাপখন লৈও এটা সমালোচনা হৈছিল এইখন লৈ আকৌ বিতৰ্ক অলপ হৈছিল কিন্তু মই পাটৰি দেউ মই আজি এই কথাটো কবলৈ মই স্বীকাৰ কৰিবলৈ মই সংকোচ নকৰোঁ মই ভাবোঁ কিতাপখনৰ সেই কিতাপখনৰ নামটো দিয়াত মোৰ অকণমান ভুল হৈছিল কাৰণ মানুহে ভুল কৰে মই আচলতে কাৰণ চাওক যিটো মাৰ্ক্সীয় চেতনা আৰু যিসকল ধৰি লওক সাম্যবাদী আমাৰ ইতিহাসবিদ আছে সমাজতত্ত্ববিদ আছে সমাজৰ এই যে আমাৰ হিউমেনিটিজৰ যিখিনি পণ্ডিত আছে সমগ্ৰ ভাৰতত সমগ্ৰ পৃথিৱীত তেখেতসকলক মই সাংঘাতিক শ্ৰদ্ধা কৰোঁ তেখেতসকলৰ গ্ৰন্থ মোৰ বাবে বহু ক্ষেত্ৰত আচলতে মোৰ জ্ঞান আৰু জ্ঞান অন্বেষণৰ বাটৰ অন্যতম আকৰ মই আচলতে হয়তো নামটো দিব লাগিছিল কোনে বজালে কমিউনিজমৰ মৃত্যু ঘণ্টা তাৰমানে সেইখিনি মানুহ মই মানে খুব যোগাত্মক ভাবে কৈছোঁ তেওঁলোক সাংঘাতিক মানে তেওঁলোকৰ মেধা সম্পন্ন তেওঁলোকৰ বৰঙণি আছে আৰু তেওঁলোক কিন্তু খুব বুদ্ধিয়কো তেওঁলোকে এনেকুৱা এটা কৰিলে মোৰ 14-15 অধ্যায় আছিল তাৰ 2-3 অধ্যায়ত মই মাৰ্কছৰ ব্যক্তিগত জীৱনৰ কথা কিছু লিখিছিলোঁ কিন্তু তেওঁলোকে অতি বুদ্ধিয়ক মানে বুদ্ধিমত্তাৰে সৈতে মই সেইটো কিন্তু আকৌ সেই কথাটোৰ শলাগ লওঁ তেওঁলোকে এনেকুৱা এটা বাগধাৰা তেওঁলোকে উত্থাপন কৰিলে বা নিৰ্মাণ কৰিলে যে ময়ূৰ বৰাই মাৰ্কছৰ ব্যক্তিগত কথাখিনিকহে লৈ লিখিছে ইয়াত মাৰ্কছিজিমৰ সমালোচনা কৰিব পৰা নাই মই সেইসকল লোকক বিনয়েৰে মই আকৌ ক'ব বিচাৰোঁ সেই 3 অধ্যায় বাদ দিওঁ মই যিখিনি মাৰ্ক্সীয় তত্ত্বৰ মোৰ দৃষ্টিত যিখিনি আসোৱা মোৰ দৃষ্টিত যিখিনি বিসংগতি বা কেৰোণ সেইখিনিও কিন্তু মই লিখি দেখুৱাইছিলোঁ কিন্তু মই ভাবোঁ আজি হোৱাহেঁতেন হয়তো মই সেইখনৰ নামাকৰণ কৰিলোহেঁতেন কোনে বজালে মাৰ্ক্সিজিমৰ মৃত্যু ঘণ্টা নিশ্চিতভাৱে যিকেইখন কিতাপ সাংঘাতিকভাৱে আপোনাৰ চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে সেই পুথিকেইখনে কিছু হ'লেও বিতৰ্কৰ সৃষ্টি কৰিছিল সেয়া আপোনাৰ উদ্দেশ্য হওক বা নহওক কিন্তু বিতৰ্ক হৈছে আৰু বহু বিশ্বৰ বহু প্ৰখ্যাত কিতাপক লৈ বিভিন্ন সময়ত বিতৰ্ক হয় চলমান ৰুজদীৰ কিতাপ বিতৰ্ক হয় তাছমিল্লা নাছৰিনৰ কিতাপ বিতৰ্ক হয় গতিকে সেইটো এটা মোৰ হিচাপতো লেখকজনৰ কাৰণে এটা গৌৰৱৰ বিষয় আজি এনে মই অন্য এটা প্ৰসংগলৈ আহিছোঁ যে আপোনাৰ চাকৰি সংক্ৰান্তটো আমি কথা পাতিম যে মই যিমান জানো যে আপুনি স্বেচ্ছাই অৱসৰ লৈছে চাকৰিৰ পৰা আৰু স্বেচ্ছাই অৱসৰ লৈ আজিৰ তাৰিখত আপুনি অধ্যয়ন আৰু এইবোৰ কামতে আপুনি আজি তাৰিখত লাগি আছে আৰু সেই ধৰণৰ বিভিন্ন কাম আপুনি কৰিছে আৰু শেহতীয়াভাৱে মই আপোনাৰ এটা বিশেষ বক্তৃতা এটা মই শুনিছিলোঁ যে শংকৰদেৱৰ ওপৰত আপুনি এটা ৰাষ্ট্ৰীয় পৰ্যায়ত এটা বিশেষ ভাষণ আপুনি আগবঢ়াইছিলে অতি তথ্যগুঠুৰ ভাষণ আছিলে সেইটোত আপুনি বহু ক্ষেত্ৰত শংকৰদেৱক নতুনকৈ বিশ্লেষণ কৰিছিলে যে মহিলাক কি ধৰণে মৰ্যাদা দিয়ে সেই বিষয়ত আপুনি লিখিছিলে শংকৰদেৱৰ যিবোৰ চিন্তাধাৰা যিবোৰ হয়তো কোনো ভবা নাছিলে আপুনি তাত নামঘৰৰ কথাও আপুনি উত্থাপন কৰিছিলে আৰু ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আপুনি এই বিষয়বোৰ শংকৰদেৱৰ বিষয় যদিও আমি অসমীয়াবোৰ যদিও আমি মনতে ভাবি থাকোঁ কিন্তু আপুনি যি ধৰণত পৰ্যালোচনা কৰিছে সেয়া অতি উৎকৃষ্ট পৰ্যালোচনা বুলি মই ভাবোঁ সেইটো আপুনি ক'ত কৰিছিলে সেই আপোনাক আপোনাক ধন্যবাদ আপুনি খবৰ ৰাখিছে আচলতে অসমৰ কেতিয়াবা কেতিয়াবা লাগে মই কেতিয়াবা অলপ মানে ক্ষোভেৰেও কওঁ যে আমাৰ সাংবাদিকসকলে বা এনেকুৱা খবৰ ৰাখিছে নাই কিন্তু আপুনি ৰখা বুলি জানি আচলতে মোৰ মনটো ভৰি গ'ল আচলতে বেছিদিন হোৱা নাই মোৰ বাবে আচলতে খুব গৌৰৱৰ কথা প্ৰাপ্তিৰ কথা যে আমাৰ পাণ্ডিত্য বাৰিধি বুলি কয় মহেশ্বৰ নেওগ তেখেতৰ মৃত্যু দিৱসৰ দিনা স্মৃতি দিৱসৰ দিনা 13 ছেপ্টেম্বৰত আমাৰ আচলতে IGNCA ইন্দিৰা গান্ধী নেশ্যনেল চেণ্টাৰ ফৰ আৰ্টছ যিটো অনুষ্ঠানৰ লগত কপিলা বৎসায়নৰ দৰে ডাঙৰ পণ্ডিত আছিল যি বহুত আগতেই আচলতে শ্ৰীমন্ত শংকৰদেৱ বঁটা আৰু সমগ্ৰ বিশ্বৰ বিভিন্ন বঁটা তেওঁ লাভ কৰিছিল আৰু অসমৰ প্ৰতি কপিলা বৎসায়নৰ এটা বেলেগ ধৰণৰ মৰম চেনেহ আছিল ডক্টৰ মহেশ্বৰ নেওগৰ লগত তেওঁৰ এটা সুন্দৰ সম্পৰ্ক আছিল বিদ্যায়তনিক গতিকে মোক সেইটো অনুষ্ঠানে সেইটো ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰণালয়ৰ অধীনৰ এটা অট'নমাছ বডি বুলি কয় তেওঁলোকে আগষ্ট মাহত মোক যোগাযোগ কৰিলে ডক্টৰ গড় বুলি তেওঁলোকৰ ডিন তেখেতে যোগাযোগ কৰি পেলাই ক'লে যে আমি মহেশ্বৰ নেওগৰ স্মৃতি দিৱসত এইবাৰ এটা বক্তৃতা হেৰি কৰিব বিচাৰিছোঁ আৰু আপোনাক আমি অনুৰোধ কৰিব বিচাৰিছোঁ আৰু আপুনি যদি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে কয় মই ভাবোঁ তেখেতে ক'লে যে আমাৰ আচলতে মহেশ্বৰ নেওগদেৱৰ যিহেতু বহুবোৰ কথাত তেওঁ শংকৰদেৱক বিদ্যায়তনিকভাৱে আচলতে পৃথিৱীৰ আগত উপস্থাপন কৰি দিয়া প্ৰথমজন মানুহ যদিও ডক্টৰ বীৰিঞ্চি বৰুৱা ডক্টৰ বাণীকান্ত কাকতি ডিম্বেশ্বৰ নেওগে কৰিছে বেলেগ পৰ্যায়ত লক্ষ্মীনাথ বেজবৰুৱাই কৰিছে কিন্তু খুব বিশুদ্ধ বিদ্যায়তনিক তত্ত্বৰে সৈতে চিনাকি কৰি দিয়া মানুহজন কিন্তু ডক্টৰ মহেশ্বৰ নেওগ গতিকে তেখেতৰ স্মৃতি দিৱসত যেতিয়া বক্তৃতাটো দিয়াৰ কথা ক'লে মই ভাল পালোঁ আৰু মই যিহেতু অকণমান
চেষ্টা কৰোঁ দেই দ্বি ভাষিক মই অসমীয়া ইংৰাজী দুয়োটাতে মানে ক'বলৈ লিখিবলৈ চেষ্টা কৰোঁ আৰু তেখেতসকলে কোৱা দেখি মই খুব আনন্দৰে সৈতে মই অকণমান পঢ়া শুনা আৰু অলপ বেছিকৈ কৰিলোঁ কৰি উঠি সেই 13 ছেপ্টেম্বৰৰ দিনা আসলে প্রথমতে তেওঁলোকে দিল্লির এখন অশোকা হোটেল নে তাত পাতিছিলে কিন্তু পিছত কোভিডকালীন পরিস্থিতির বাবে গোটেই কথাটো অনলাইন হল আর অনলাইনের জড়িয়ে এফালের পর ভালেই হল বলে মই ভাবো যে ইতিবাচক মই মানসিকতাত বিশ্বাস করো অনলাইন হওয়ার বাবে বিশ্বৰ বিভিন্ন ঠাইৰ মানুহে সেইটো চাব পাৰিলে আৰু ভাৰতৰ বিভিন্ন ডাঙৰ চিন্তাবিদ পণ্ডিত অসমৰ বাহিৰেও তেওঁলোকে চালে আৰু তেওঁলোকে বৰ বেছি নয়ৰ্থক মন্তব্য দিয়া নাই সদৰ্থক মন্তব্যই মই ছ'চিয়েল মিডিয়াত দিয়া দেখিছোঁ আৰু সেই কথাটোৱে মোক এক ধৰণৰ মোৰ কাৰণে প্ৰাপ্তি বুলি মই ভাবোঁ আৰু মই এটা অনুৰোধ কৰিছিলোঁ আজি আপোনাৰ জনপ্ৰিয় অনুষ্ঠানটোৰ জৰিয়তে মই পুনৰ দোহাৰিব বিচাৰোঁ মই তেওঁলোকক কৈছিলোঁ IGNCয়ে আচলতে 5 জন বিখ্যাত মনীষীৰ নামত তেওঁলোকে বছৰি এটা বক্তৃতানুষ্ঠান পাতে আৰু ডক্টৰ মহেশ্বৰ নেওগৰ নামত তেওঁলোকে এতিয়াও সিদ্ধান্ত লোৱা নাই বছৰকীয়া এইটো পাতিবনে নাই মই তেওঁলোকক প্ৰথমতেও কৈছিলোঁ আৰু শেষতো অনুৰোধ কৰিছোঁ যে আপোনালোকে ডক্টৰ মহেশ্বৰ নেওগদেৱৰ সেই গোটেইখিনি গুণাৱলীৰে তেখেত বিভূষিত গতিকে তেখেতৰ নামতো যদি আপোনালোকে এইটো বছৰকীয়া এটা অনুষ্ঠান কৰে মই ভাবোঁ এইটো তেখেতকো সন্মান জনোৱা হ'ব আৰু অসমৰ দৰে এখন প্ৰান্তীয় ৰাজ্যৰ বৌদ্ধিক চিন্তা চেতনাক আপোনালোকে সন্মান জনোৱা হ'ব মই ডক্টৰ নেওগদেৱৰ পুত্ৰ আমাৰ পানবজাৰতে থাকে প্ৰণৱদা প্ৰণৱস্বৰূপ নেওগক কৈছোঁ যে পৰিয়ালৰ পিনৰ পৰা যদি আজিকালি আপুনি জানেই অকণমান ক'লে মানে মই এইটো আৰু খাতিৰ কৰা বুলি নাই কোৱা যে অকণমান লাগি থাকিলে চৰকাৰৰ কামবোৰ কৰাত সুবিধা হয় মোৰ বিশ্বাস প্ৰণৱদায়ো মানে প্ৰণৱস্বৰূপ নেওগ ডাঙৰীয়া হয়তো এই ক্ষেত্ৰত লাগি আছে আৰু মই আশা কৰোঁ যে অহা বছৰৰ পৰা হয়তো মহেশ্বৰ নেওগদেৱৰ নামত IGNCয়ে এটা বছৰকীয়া স্মাৰক বক্তৃতা আয়োজন কৰিব নিশ্চয় যদি সেয়া যদি স্থায়ীভাৱে হয় নিশ্চিতভাৱে অসমৰ কাৰণে এটা ভাল খবৰেই হ'ব বৰ ডাঙৰীয়া মই আপোনাক আৰু এটা কথা কৈ থওঁ যে শংকৰদেৱৰ ওপৰত যিসকল ব্যক্তিয়ে বিশদভাৱে অধ্যয়ন কৰিছে মহেশ্বৰ নেওগৰ কথাই কওক বা সৈয়দ আব্দুল মালিকৰ কথাই কওক বিভিন্ন লোক আছে শংকৰদেৱৰ ওপৰত অধ্যয়ন কৰা আৰু নতুন প্ৰজন্ম বা নতুনকৈ মই মোৰ দৃষ্টিত যে আপুনি এজন যে শংকৰদেৱ আপুনি নতুনকৈ অধ্যয়ন কৰিছে বা গভীৰভাৱে আপুনি শংকৰদেৱক বিশ্লেষণ কৰাৰ কাৰণে আপুনি আগবাঢ়িছে সেইকাৰণে মই দুটামান মোৰ খোকোজা লগা কথা মই আপোনাৰ জৰিয়তে মই সুধিব বিচাৰিছোঁ যে কোনোবা এজন ব্যক্তিয়ে এবাৰ মোৰ পঢ়া এটা মনত পৰে যে শংকৰদেৱক তুলনা কৰিছিলে লিওনাৰ্ড দা ভিঞ্চিৰ লগত লিওনাৰ্ড দা ভিঞ্চি সমগ্ৰ বিশ্বত যিধৰণে বিখ্যাত শংকৰদেৱক যদিও আমি কওঁ বিশ্ব দৰবাৰত আমি প্ৰতিষ্ঠা কৰিছোঁ কিন্তু শংকৰদেৱক অসমক বাদ দি ভাৰতৰ খুব বেছি জনতাই নাজানে বা চুবুৰীয়া আমাৰ পশ্চিমবংগ নাজানে এয়া মাত্ৰ আমি নিজৰ আত্মসন্তুষ্টিৰ কাৰণে কওঁ যে শংকৰদেৱক আমি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিলোঁ ভূপেন হাজৰিকাক আমি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিলোঁ ভূপেন হাজৰিকাকো বাংলাদেশ নাইবা কেইখনমান দেশত বাহিৰে হয়তো ভালকৈ নাজানে সেয়া হয়তো আমাৰ বিফলতা এতিয়া শংকৰদেৱৰ ক্ষেত্ৰত যদি আমি লিওনাৰ্ড দা ভিঞ্চিৰ আমি তুলনা কৰোঁ প্ৰায় সমসাময়িক আছিল মই যিমান দূৰ জানো প্ৰায় সমসাময়িক আছিল যে 1449 চনত শংকৰদেৱৰ জন্ম আৰু মোৰ যদি ভুল হোৱা নাই 1452 চনত হয়তো লিওনাৰ্ড দা ভিঞ্চিৰ জন্ম অৰ্থাৎ শংকৰদেৱ 3 বছৰমান আপোনাৰ ডাঙৰ আছিলে কিন্তু ফ্লৰেন্স চহৰত জন্মগ্ৰহণ কৰা ইটালীৰ ফ্লৰেন্স চহৰত জন্মগ্ৰহণ কৰা লিওনাৰ্ড দা ভিঞ্চি কিন্তু বহুত আগবাঢ়ি গ'ল সমগ্ৰ বিশ্বই জানে আৰু আপুনি যিধৰণে শংকৰ সংঘ সমালোচনা কৰিছিলে মই সেই সূত্ৰতে ক'ব বিচাৰিছোঁ যে শংকৰদেৱক বা আমাৰ ভাৰতীয়সকলৰ যিটো প্ৰৱণতা যে মানুহ এজনক যাৰ বিশেষ কিছুমান গুণ থাকে তেওঁলোকক আমি ভগৱান বনাই দিওঁ আৰু শংকৰদেৱক তেজবংশৰ মানুহ এজনক আমি মানুহ হিচাপে বিশ্লেষণ নকৰি ভগৱান হিচাপে বিশ্লেষণ কৰি নামঘৰতে আমি কীৰ্তনখন সোমাই ৰাখি আমি বহুত পিছুৱাই ৰাখিলোঁ নেকি নাই সেইটোতো একেবাৰে সঁচা কথা আচলতে লক্ষ্মীনাথ বেজবৰুৱা যদি জন্ম নহ'লেহেঁতেন বা লক্ষ্মীনাথ বেজবৰুৱাই যদি সেই প্ৰয়াস নকৰিলেহেঁতেন মই ভাবোঁ শংকৰদেৱ হয়তো আমাৰ সত্ৰ নামঘৰৰ সেই মানে আপুনি যিটো মণিকোঠা বুলি কৈছে তাৰ ভিতৰতে হয়তো বন্দী হৈ থাকিলেহেঁতেন আচলতে লক্ষ্মীনাথ বেজবৰুৱাই পোনপ্ৰথমবাৰৰ বাবে তেওঁক বাহিৰলৈ উলিয়াই আনি অসমীয়া মানুহৰ মনোজগতৰ যে তেওঁ অপ্ৰতিদ্বন্দ্বী এজন মহানায়ক সেই কথাটো তেওঁ আচলতে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ল সেইবাবে লক্ষ্মীনাথ বেজবৰুৱা চিৰস্মৰণীয় তেওঁ অন্যান্য যিবোৰ বৰঙণিৰ বাহিৰেও দ্বিতীয় আপুনি এটা খুব গুৰুত্বপূৰ্ণ কথা কৈছে লিওনাৰ্ডো দা ভিঞ্চিৰ লগত আপুনি যিটো এটা জন্মগত সময়ৰ মিলৰ বাবে তুলনাৰ কথা কৈছে আজি যিজন বৰেণ্য ব্যক্তিক সকলোৱে জানে আৰু সেই যে আমি নৱজাগৰণ বুলি কওঁ ৰেনেছাঁ বুলি কওঁ সেই সময়ত আপোনাৰ মাইকেল এঞ্জেলো বা লিওনাৰ্ডো ভিঞ্চিৰ তেওঁলোকৰ বিজ্ঞানসন্মত চিন্তা চৰ্চা চিত্ৰকলাৰ চিন্তা চৰ্চা নন্দনতাত্ত্বিক তেওঁলোকৰ যিবোৰ বিশ্লেষণ এই গোটেইখিনি কথা আজি সমগ্ৰ পৃথিৱীতে সমাদৃত তাৰ ওপৰত বিভিন্ন গ্ৰন্থ আছে বিভিন্ন মানুহে তাৰ ওপৰত গৱেষণা কৰিছে আৰু সেই তুলনাত আমি শংকৰদেৱক যে কৰিব পৰা নাই এইটো কিন্তু বিফলতা একমাত্ৰ আমাৰ কাৰণে ইমান বহুমুখী প্ৰতিভাসম্পন্ন মানুহ
মই পৃথিবীত কোটো জন্ম হোৱা নাই বুলি কেতিয়াও নকওঁ কাৰণ সেই ধৰণৰ কথা কলে আকৌ সেই আবেগেৰে আমি আচলতে বীৰ বন্দনা কৰাৰ দৰে হয় কিন্তু এটা কথা মই দৃঢ়তাৰে ক'ব পাৰোঁ শংকৰদেৱৰ দৰে ইমান বহুমুখী প্ৰতিভা সম্পন্ন ব্যক্তি যদি আন ক'ৰবাত জন্ম হৈছেও সেয়া কিন্তু আঙুলিৰ মূৰত লিখিব লগা হ'ব মই শ্বেক্সপিয়াৰৰ উদাহৰণ এটা লওঁ অসমত মৃদুভাৱে হ'লেও কেতিয়াবা কেতিয়াবা এটা বৌদ্ধিক ধৰণৰ কথা বতৰা চলে যে শংকৰদেৱেতো শ্বেক্সপিয়াৰৰ আগতেই কিন্তু নাটক লিখিছিল হয় চিহ্নযাত্ৰাৰ জৰিয়তে শংকৰদেৱৰ আটাইতকৈ ডাঙৰ মহত্বটো হ'ল যে যিটো ধৰ্মীয় পৰিৱেশত আমি যদি গাঁৱৰ সৰ্বসাধাৰণ লোকক নদাই ভদাই বুলি কওঁ নদাই ভদাইক যিটো সময়ত এটা ধৰ্মীয় পৰিৱেশৰ মাজেদি এক ধৰণৰ ধৰ্ম ব্যৱসায়ী যিটো ভূপেন হাজৰিকাই কৈছিল ধৰ্ম ব্যৱসায়ীয়ে ঈশ্বৰ প্ৰাপ্তি বা মুখ্য প্ৰাপ্তিৰ যিটো পথ তাৰ লগত তেওঁলোকক একেবাৰে দূৰত ৰাখিছিল নিলগাই থৈছিল তেওঁলোকে সেই বৃত্তৰ ভিতৰলৈ আহিব পৰা নাছিল মহাপুৰুষ শংকৰদেৱে সেই বৃত্তটো ভাঙি আচলতে অসমীয়া মানুহে ব্যৱহাৰ কৰা যিটো আইৰ মুখৰ ভাষা সেই ভাষাত গীত পদ নিজে সৃষ্টি কৰি আৰু কেতবোৰ সৃষ্টিশীলভাৱে ভাৱানুবাদ কৰি সেই নদাই ভদাই হৃদয়ত আচলতে তেওঁ মহত্ব আৰোপ কৰিলে তেওঁ বৃত্তৰ ভিতৰতো সোমালেই চিহ্নযাত্ৰা ভাওনাত সেই সময়ত বহু সমাজৰ তথাকথিতভাৱে অৱহেলিত নিষ্পেষিত লোকৰ মানুহেও আহি তাত ভাও ল'লে গতিকে শংকৰদেৱৰ সেই সমদৰ্শী আদৰ্শৰ ক্ষেত্ৰত তেওঁ অনন্য আজিৰ পৰা 500 শতিকাৰ আগতে কিন্তু একে সময়তে শ্বেক্সপিয়াৰৰ নাটক আৰু শংকৰদেৱৰ অংকীয়া নাটৰ যদি কথাটো আপুনি খুব বস্তুনিষ্ঠভাৱে চাই কেৱল এজন আৱেগিক অসমীয়া হিচাপে নেচাই তেতিয়াহ'লে কিন্তু দেখিব শ্বেক্সপিয়াৰৰ নাটকত যিখিনি মানৱীয় গুণৰ বৈশিষ্ট্য তাৰ যি বৈবিধ্যময়তা ইমান বেছি সেইটো ক্ষেত্ৰত কিন্তু শংকৰদেৱ শ্বেক্সপিয়াৰৰ সমান নহয় যেন মোৰ অনুভৱ হয় শংকৰদেৱৰ উদ্দেশ্যটো আৰু শংকৰদেৱে সেইধৰণে কৰাও নাছিল তেওঁৰ উদ্দেশ্য আছিলে সমাজ সংস্কাৰ কৰা নতুন এখন হৰিনাম ধৰ্ম প্ৰচাৰ কৰা গতিকে তেওঁ তাত ফোকাছড আছিলে আৰু সেই ধৰণত কাম কৰিছিলে আৰু শ্বেক্সপিয়াৰৰ নাটকৰ মাজত আমি কিন্তু এক বিশাল এক বৰ্ণিল আমি বৈচিত্ৰময় চিত্ৰ মানৱ সমাজৰ দেখিবলৈ পাওঁ গতিকে আমি কেইজনমান মানুহক তুলনা কৰিলে মই এইটো কথা কওঁ পেলে আৰু মাৰাদোনাক তুলনা কৰিব নোৱাৰি যদিও দুয়োজনে ফুটবল খেলিছিল আৰু গাভাস্কাৰ আৰু পেলেকটো আৰু তুলনা কৰিব নোৱাৰি আমি কেতিয়াবা অসমীয়া মানুহে এনেকুৱা ধৰণৰ তুলনা কৰি আমি খন্তেকৰ বাবে আমি অলপ আৱেগিক হৈ পৰোঁ আৰু সেই অসমীয়া মানুহেই কিন্তু মহাপুৰুষজনাই যি নিজত্বৰ অসমীয়াত্বৰ কথা কৈছিল সেইখিনি কথা বিসৰ্জন দি আজি গুৱাহাটীৰ মাজমজিয়াৰ মাজত আমি কিন্তু নিজৰ বিয়ানাম এৰি সংগীত মেহেন্দি কৰোঁ এচাম লোকে আমি ধনতেৰাজ কৰোঁ আমি আমি কৰোৱা চৌথ কৰোঁ মই কাৰো প্ৰতি মোৰ বিদ্বেষ নাই কৰক কিন্তু আপোনালোকে নিজৰটো বাহিৰক দিব পাৰিছেনে নাই এবাৰতো নিজক প্ৰশ্ন কৰক আমাৰ বিয়ানাম আপুনি কাষৰ উৰিষ্যা বা বংগত কাবাক দিব পাৰিছে নেকি নে হিন্দী চিৰিয়েল চাই চাই আপোনালোকে কেৱল সংগীত আৰু মেহেন্দিবোৰ লৈছে কৰোৱা চৌথো কৰক মোৰ আপত্তি নাই কিন্তু সেই মূলা গাভৰুৰ তেওঁৰ পতিৰ প্ৰতি যি ধৰণৰ মানে মানে বা জয়মতীৰ তেওঁলোকৰ পতিৰ প্ৰতি যি ধৰণৰ এক অচলা ভক্তি আৰু ভক্তি বুলি ক'লে আচলতে অলপ শব্দটো ইমান ভাল নহয় মই ভাবোঁ তেওঁলোকৰ প্ৰতি যিটো আস্থা তেওঁলোকৰ প্ৰতি থকা যিটো ত্যাগ সেই গোটেইখিনি কথা বা যিটো মনোভাৱ সেইখিনি কথা কিন্তু অসমৰ ইতিহাসত আছে মই আপোনাৰ এই কথাৰ মাজতে সংযোগ কৰিব বিচাৰিছোঁ যে মোৰ নিজৰ ক্ষেত্ৰত এটা ঘটনা এটা ঘটিছিলে যে মোৰ অনুষ্ঠান এটা আছিলে বা টক শ্ব' এটাৰ কাৰণে মই বিশেষ অতিথি এগৰাকীক নিমন্ত্ৰণ কৰিছিলোঁ আৰু সেইদিনাখন আছিলে আমাৰ কাৰণে নতুন শব্দ ধনতেৰাছ আছিলে আৰু সেই সময়ত যিহেতু উপনিৰ্বাচনৰ ফলাফল হৈ গৈছে আৰু তেতিয়া সমগ্ৰ ৰাইজৰ এটাই কথা আছিলে যে ৰাইজে এই মূল্যবৃদ্ধিৰ বিৰুদ্ধে চৰকাৰক ৰায়দান নিদিলে এয়া আছিলে বিভিন্নজনৰ আমাৰ যিবোৰ আমি সচেতন ব্যক্তি বুলি কওঁ তেখেতসকলৰ মন্তব্য আছে যে ৰাইজে প্ৰকৃতাৰ্থত চৰকাৰক ইয়াৰ উত্তৰ নিদিলে কিন্তু সেই ৰাইজে গুৱাহাটীৰ ৰাজপথ বন্ধ কৰি ধনতেৰাছৰ কাৰণে কোনো আহিব নোৱাৰা এটা পৰিৱেশ সৃষ্টি কৰিলে যিগৰাকী অতিথিক মই আমন্ত্ৰণ কৰিছিলোঁ তেখেতে সম্পূৰ্ণ এঘণ্টাৰ পিছত মোৰ ষ্টুডিঅ'লৈ আহি পালে মাথো 5 কিলোমিটাৰ ৰাস্তা তেওঁ অতিক্ৰম কৰাৰ কাৰণে অৰ্থাৎ আমাৰ প্ৰৱণতা আমাৰ আমি য'ত আমি বোলাৰটো এৰিব লাগে বোকাৰটো ল'ব লাগে আৰু তাৰপিছত ক'ব লাগে যে অসমীয়া সকলোতে জিলিকি উঠিব লাগে আৰু নিজৰ বুকুৰ মাজত যদি অসমীয়াত্ব আপোনাৰ বুকুৰ মাজত নিজিলিকে আপোনাৰ মানে মই সুশীল পাত্ৰী ডাঙৰীয়াক নাই কোৱা সেইসকল মধ্যবিত্তীয় অসমীয়াক কৈছোঁ যি নিজে অসমীয়া বুলি গৌৰৱ কৰে উপাধিটো হয়তো তেওঁৰ বৰা শইকীয়া হাজৰিকা আৰু তেওঁ ভাবে মোৰ কি নাই মোৰ NRC আছে মই আয়কৰ দিওঁ মোৰ পেন নাম্বাৰ আছে মোৰ ঘৰ আছে গাড়ী আছে ল'ৰা ছোৱালী ভাল হয় সন্মান জনাইছোঁ মই কিন্তু আপোনাৰ বুকুত আচলতে সেই অসমীয়াত্ব প্ৰতিফলিত বা প্ৰতিধ্বনিত হয়নে নহয় যদি হয় আপুনি কিন্তু ধনতেৰাছো কৰক তাৰ লগত কিন্তু গুৰুজনাৰ তিথি বা আমাৰ চিলাৰায় দিৱস বা আমাৰ চুকাফা দিৱস লাচিত দিৱস মই দিৱস পতাৰ কেৱল প্ৰতীকী অৰ্থত কথা কোৱা নাই তেওঁলোকৰ বীৰ এই বীৰত্বৰ কথা তেওঁলোকৰ মহান মনীষাৰ কথা আপুনি যদি কেতিয়াও চৰ্চা নকৰে বা নিজৰ ল'ৰা ছোৱালীকেইটাকো নকয় তেতিয়াহ'লে মই নাভাবোঁ আপোনাৰ উপাধিটো অসমীয়া হ'লেই
বা আপুনি খুব প্রতিষ্ঠিত মানুহ হলে আপুনি কিন্তু প্রকৃতার্থত অসমীয়া বুলি উপাধি অসমীয়া হয় না হেতু আজিকালি উপাধিৰ ক্ষেত্ৰটো গৈছে আৰু এটা এটা বেলেগ প্ৰসংগ এবাৰ আসলে হোমেন বৰগহাই দেৱে মোক কৰিছিল আজি ময়ুৰ এটো হয় জানো আজিকালি তো অসমীয়া মানুহে তেওঁ কৈছিল তাৰ মাজতে কিন্তু আমি অলপ ৰাখিছোঁ খুব মোৰ ঘৰুৱাভাৱে কথা কওঁতে কৈছিল আমি মানে তেওঁ এইটো কথা এনেকৈ ক'ব নালাগে বৰগহাই দেৱে কৈছিল আমি আহোমসকলে কিন্তু ৰাখিছোঁ গগৈ বৰগহাই আমি ইমান এৰা নাই কিন্তু বেলেগসকলে কিন্তু আৰু বহু এৰিলে হয় এইটো তেখেতে যিটো কথা কৈছিল আজিৰ পৰা মোক তিনি চাৰি বছৰমানৰ আগতে এইটো চোৰ বাহিৰত কোৱা কথা দেই সেই কথাটো কিন্তু সম্পূৰ্ণ সত্য হয় উপাধি লৈ এতিয়া আপুনি ক'ব নোৱাৰে হয়তো তেওঁলোকৰো কিবা যুক্তি আছে আমি সেইটো কথাও শুনিবলৈ আগ্ৰহী কিন্তু মোৰ মনত যিবোৰ কথাই দুখ দিয়ে তাৰ ভিতৰত মই ভাবোঁ এনেকুৱা ধৰণৰ বিশেষকৈ কোলাৰটো এৰি বোকাৰটো লোৱাৰ মানসিকতাৰ ক্ষেত্ৰত নগৰত বাস কৰা মধ্যবিত্তীয় অসমীয়া বহু আগুৱাই গ'ল যিমান আগুৱাই নগ'লে আচলতে জাতিটোৰ কাৰণে ভাল আছিল নিশ্চিতভাৱে অকল আপুনি চৰ অঞ্চল বুলি ক'লেই নহয় আজি তাৰিখত যদি আপুনি চাব যায় তেনেহ'লে গাঁও অঞ্চলটো সেই সোমাই পৰিছে আজিৰ তাৰিখত আই পিতা এই শব্দবোৰ নোহোৱা হৈ গ'ল পেহী পেহা এই শব্দবোৰ নোহোৱা হৈ গ'ল আংকুলান্তি হৈ গ'ল গতিকে সহজ এটা হৈ গ'ল যে কাৰ লগত কি সম্পৰ্ক ইমান নালাগে আৰু আংকুল বুলি মাতিলে গোটেই হৈ যায় এই পৰিৱেশটো এতিয়া গাঁৱে ভূঞে চাৰিওফালে বিয়পি পৰিছে বৰা ডাঙৰীয়া আপুনি এজন আমি ক'ব লাগিব যে সাংঘাতিকভাৱে এজন অসমীয়া প্ৰেমী এইটো সকলে স্বীকাৰ কৰে আৰু যাৰ কাৰণে হয়তো মই কৈছোঁ যে আপুনি অতি আমাৰ কাৰণে সাধাৰণ জনতাৰ কাৰণে অতি লোভনীয় চাকৰি এটা আপুনি স্বেচ্ছামূলকভাৱে আপুনি অৱসৰ লৈ আপুনি অকল অসমীয়া সাহিত্য অধ্যয়ন বা অসমীয়া জাতিক অধ্যয়ন কৰা বা অসমীয়া জাতিক এটা পথত নিব পাৰে নেকি তেনে এটা প্ৰচেষ্টাত ওলাই অহা বুলি কয় আপুনি কি কয় আপুনি আচলতে মনে হয় এইটো নিজক বৰ আপুনি কৈছে বা মই আচলতে অলপ বিব্ৰতই হৈছোঁ মই কিন্তু খুব খুলি কথা কৈ ভাল পাওঁ মই অসমীয়া জাতিক পথ দেখুৱাম এই ধৰণৰ কথা ভাবি মই চাকৰি এৰা নাই ইমান মোৰ সাহস নাই মই কিন্তু চাকৰি এৰাটো এটা বহুতে সাহসী বুলি কৈছে যিহেতু দহ এঘাৰ বছৰ মোৰ এটা মই নাবাৰ্ডত আছিলোঁ মই ডেপুটি জেনেৰেল মেনেজাৰ যিটো ছিনিয়ৰ মেনেজমেণ্টত পৰে আৰু মই অৱসৰ লোৱাৰ সময়ত স্বেচ্ছামূলক অৱসৰ লোৱাৰ সময়ত মই মহাৰাষ্ট্ৰৰ পুণে অফিচত আছিলোঁ আৰু পুণে অফিচৰ কাৰ্যাৱলী বহুত ডাঙৰ আছিল মই এটা বিশেষ বেংকৰ বৰ্ড অফ ডাইৰেক্টৰছতো আছিলোঁ সেইটো হয়তো অসমত বহুতে নাজানে ভি কে জি বি বুলি কয় বিদৰ্ভ ক্ষেত্ৰীয় গ্ৰামীণ বেংক এইটো নাগপুৰত তেওঁলোকৰ মুখ্য কাৰ্যালয় তাৰ বৰ্ড অফ ডাইৰেক্টৰছতো আছিলোঁ সেইবোৰো মই এৰিলোঁ মানে সেইটো মই নাবাৰ্ডৰ নমিনি হিচাপে আছিলোঁ এই গোটেইখিনি কথা এৰি আহিছোঁ আচলতে মই নিজৰ স্বাৰ্থত প্ৰথম মই নিজৰ স্বাৰ্থ বুলিহে ক'ম মই আচলতে নিজৰ মনৰ মানুহজনক অকণমান বুজিব পাৰোঁ বুলি মোৰ এটা অনুভৱ হয় আৰু সেই বুজিব পাৰোঁ বুলি অনুভৱ হয় বাবেই মই আগৰ পৰাই অকণমান এনেকুৱা ধৰণৰ ফাইনেন্সিয়েল প্লেনিং কৰিছিলোঁ যে মই হয়তো বিশ বছৰমান চাকৰি কৰিম তাৰপিছত মই অকণমান নিজৰ কাম কৰিম এতিয়া নিজৰ কামটো কোনোবা মানুহ এনেকুৱা আছে মই তেওঁলোককো সন্মান জনাওঁ যে কোনোবা মানুহে ভাবে যে 60 বছৰ বা 65 বছৰত অৱসৰ লোৱাৰ পিছতো আমি কাম কৰিব লাগে মোক নিজেও কয় অৱসৰ লোৱাৰ পিছত এতিয়া কেনেকৈ থাকিব এনেকুৱা মানুহে ভাল ভাবিয়ে কয় যে কিবা আছে নেকি বৰাদেউ চাবচোন মই আকৌ ভাবি থাকোঁ মই অৱসৰ লোৱাৰ আগতে মইতো 50তে যাব বিচাৰোঁ বা আগতেই যাব বিচাৰোঁ গতিকে দুয়োটা কথাই মই ভাল তেওঁলোক অসত্য এইটো কথা নহয় মই মানে আচলতে নিজৰ মনৰ মানুহজনক মানে বিচাৰি পাবলৈ বা তেওঁ কি বিচাৰে সেইটো বুজি পাই মই ভাবিলোঁ এই ধৰণৰ কাম কাজটো খুব ভাল কিন্তু ইমানখিনি কাম কৰি মই যিখিনি অসমীয়া ইতিহাসৰ চৰ্চা শংকৰদেৱ চৰ্চা বা অসমীয়াত্ব আপুনি যিটো কথা কৈছে মই ইমান অসমপ্ৰেমী বুলিও মানে মই ক'লে হয়তো নিজেই নিজক ঘোষণা কৰিলে ভুল হ'ব কাৰণ মোতকৈ বেছি অসমক অসমীয়াক ভাল পোৱা মানুহ মোৰ দৃঢ় বিশ্বাস ইয়াত লাখ লাখজন অসমৰ মাটিত আছে কিন্তু মই ভাবোঁ যে বৰ্তমান এই যে অস্থিৰ আৰু কিছু ধৰণৰ আমাৰ এক ধৰণৰ সংকট বুলিয়ে ক'ব পাৰি এক ধৰণৰ তেনে পৰিৱেশত এক স্পৰ্শকাতৰ এক পৰিৱেশ সেই পৰিৱেশত অসমীয়া নতুন প্ৰজন্মক তেওঁলোকৰ ঐতিহাসিক যিখিনি সমল আছে যিখিনি বীৰ বীৰাংগনা আছে সন্ত পুৰুষ আছে তাৰ ওপৰত বা বিষয়ে আৱেগিকভাৱে নহয় কিছু তথ্যনিষ্ঠ আৰু বস্তুনিষ্ঠভাৱে বিশ্লেষণ কৰি যদি মই নানান বক্তৃতাৰ জৰিয়তে লিখাৰ জৰিয়তে যদি আগবঢ়াই দিব পাৰোঁ তেওঁলোকে মানে নিজৰ মেৰুদণ্ডডাল লৈ অলপ গৌৰৱান্বিত হ'ব মানে আমি শিৰ ওখ কৰি আৰু মেৰুদণ্ড পোন কৰি আমাৰ দৰে এটা প্ৰান্তীয় সৰু জাতি আচলতে থিয় হোৱা আৰু খোজকঢ়া আৰু জগতৰ আগত এই ছৈয়দ আব্দুল মালিকে কোৱাৰ দৰে বুকু ফিন্দাই থিয় দিবলৈ আমাৰ কিন্তু এটাই পৰিচয় আমি হিন্দুও নহয় মুছলমানো নহয় আমি বৈষ্ণৱো নহয় শাক্তও নহয় আমি শংকৰদেৱৰ সতি সন্ততি সেই ধৰণে বুকু ফিন্দাই থিয় দিবলৈ মই ভাবোঁ আমাৰ ইতিহাসক কিছু নিৰাৱেগভাৱে আপুনি এতিয়া ভাবেনে আপুনি যিটো কথা ক'লে ছৈয়দ আব্দুল মালিকৰ আপুনি উদ্ধৃতি দি যিটো কথা ক'লে আপুনি এতিয়া ভাবেনে যে আমি হিন্দুও নহয় মুছলমানো নহয় আমি শংকৰদেৱৰ সতি সন্ততি বুলি ক'ব পৰা পৰিৱেশ এতিয়া মানে চাওক এতিয়া মানে মই এনেধৰণে ভাবিম পাতৰি দিওঁ আমি যদি কেৱল
মানে অসমৰ গাঁৱে ভূঞে কি হৈ আছে সেইখিনি কথাৰ খবৰ নাৰাখি আমি যদি গধূলি 6 বজাৰ পৰা আমাৰ টেলিভিছন চেনেল কিটা খুলি যদি চাই থাকো তেতিয়া হলে কিন্তু নালাগে কিন্তু তাৰ বাহিৰেও এই টেলিভিছন চেনেলে দেখুৱা পৃথিৱীখনৰ বাহিৰতো কিন্তু এখন পৃথিৱী আছে মই মানে ব্ৰহ্মপুত্ৰ উপত্যকাৰ বিশেষকৈ প্ৰতিখন জিলাৰে বহুপুৰ গাঁৱলে গৈছো জৰহাটৰ মই 500 খয়ো অধিক গাঁৱৰ ভিতৰত মই সেই সময়ত গৈছিলোঁ যে তাৰ মানুহৰ যিখিনি কথা সেইখিনি কথা কিন্তু সদায় আমি মই কাকো দুখ দিয়া নাই আপোনালোকক টেলিভিছনৰ পৰ্দাত কিন্তু আমি নেদেখো তাত কিন্তু এখন সমাজ অসমীয়া সমাজ এখন আছে আৰু সেইবাবেই আমি আচলতে আছো বুলি মই বিশ্বাস কৰোঁ আৰু আপুনি যিটো কথা অতি সত্যভাৱেই কৈছে বা সুন্দৰভাৱে আপুনি বিশ্লেষণ কৰি কৈছে তেনেকৈ ভাবিলে আপোনালোকৰ ওপৰে ওপৰে চালে গোটেই কথাটো কিন্তু ৰাজনৈতিক যিবোৰ কথা বতৰা মই আচলতে আপোনাৰ এইটো অনুষ্ঠান যদিও ৰাজনীতিকক লৈ কৰে আজি মই বিশেষ ৰাজনৈতিক কথা কম বুলি অহা নাই কিন্তু আপুনি যিহেতু সুধিলে এই ৰাজনীতিকে আমাৰ যিটো পৰিৱেশ এই পৰিৱেশটো যে অলপ প্ৰদূষিত কৰিছে এইটো এটা ধ্ৰুৱ সত্য আৰু এইটো অকল কিন্তু ভাৰততেই নহয় এতিয়া যিটো ওৱান মেন শ্বিপ এজন ষ্ট্ৰং মেন আপুনি টাৰ্কিতেই চাওক আমেৰিকাত বাৰু জো বাইডেন অহাৰ আগলৈকে ডনাল্ড ট্ৰাম্প আছিলে পুটিন বা আমাৰ বেলেগ বেলেগ আপুনি দেশত যিবোৰ দেখিছে সেই কথাবোৰৰ বাবে চীনততো আছে এতিয়া আৰু বেছি হৈছে গতিকে আৰু টাইৱান চীনৰ মাজত যি ধৰণৰ এক সংঘাত য'ত আমেৰিকাই ক'ব লগা হৈছে গতিকে সেই ধৰণৰ পৰিৱেশ কিন্তু সমগ্ৰ পৃথিৱীতে হৈছে আৰু ভাৰতত আৰু অসমৰ সমাজতো আপুনি যিটো কথা কৈছে সেই কথাটো কিন্তু আমি অতি দুখেৰে সৈতে লক্ষ্য কৰিছোঁ যে জি সৈয়দ আব্দুল মালিকে কিন্তু পোনপ্ৰথমবাৰৰ বাবে এজন অসমীয়া হিচাপে ইছলাম ধৰ্মাৱলম্বী হৈও মহাপুৰুষজনাৰ ওপৰত প্ৰথমখন উপন্যাস লিখিছিল ধন্য নৰতনু ভাল সেই সৈয়দ আব্দুল মালিককো কিন্তু বৰ্তমান সময়ত নকবলগীয়া কথা কোৱা ডাঙৰ ডাঙৰ বিধায়কো আছে ডাঙৰ মানুহো আছে এইটো কিন্তু মই ভাবোঁ অসমীয়া সমাজৰ বাবে মই সেই ক্ষেত্ৰতে ক'ব বিচাৰোঁ যিহেতু আপুনি ৰাজনৈতিক বিশ্লেষক হিচাপেও মই আপোনাক চিনাকি কৰি দিছোঁ আৰু আপুনি যিহেতু বিশ্লেষণ কৰে মই সেই ক্ষেত্ৰত আপোনাৰ পৰা মই এটা সুত্তৰ মই বিচাৰিছোঁ যে পূৰ্বৰ কংগ্ৰেছৰ চৰকাৰৰ কথাই কওঁ তেখেতকো বিশেষ সম্প্ৰদায় এটাক লৈ তেওঁলোকে ৰাজনীতি আৰম্ভ কৰিছিলে বা সেইধৰণে তেওঁলোকে যিটো পকেট ভোট বুলি কয় সেইধৰণে তেওঁলোকে বৰ্তি থাকিব বিচাৰিছিলে অৰ্থাৎ এটা সম্প্ৰদায়ৰ প্ৰতি প্ৰীতি আৰু ইয়াৰ পিছত বৰ্তমানৰ যিখন চৰকাৰ আছে এই চৰকাৰখনকো বহুতে দোষাৰোপ কৰে যে অকল হিন্দুক লৈ তেখেতসকলে সাংঘাতিকভাৱে ব্যস্ত হৈ থাকে এতিয়া তেনে পৰিস্থিতিত কিন্তু আপুনি বেছি ভালকৈ গম পাব যিহেতু আপুনি দেশৰ বিভিন্ন প্ৰান্তত আপুনি ঘূৰিছে চাকৰি কৰিছে বা অধ্যয়নো কৰিছে অসমৰ যিটো সংস্কৃতি সেয়া হয়তো ভাৰতৰ অন্য ৰাজ্যৰ লগত নিমিলে অসমৰ মুছলমান ভাৰতৰ অন্য ৰাজ্যৰ লগত নিমিলে আৰু যদি আমি আপুনি যিহেতু ইতিহাসৰ ছাত্ৰ মই যিমানো জানো আপুনি ইতিহাসৰ ছাত্ৰ আছিলে গতিকে আমি যদি ইতিহাসৰ কথাও আমি ক'ব যাওঁ যদি মোৰ ভুল হোৱা নাই অসমত মুছলমানৰ যিটো প্ৰৱেশ ঘটিছিলে সেয়া 1206 চনতে প্ৰথমবাৰ আক্ৰমণ কৰিছিলে প্ৰথমবাৰ যেতিয়া আহিছিলে যে চীন আক্ৰমণ কৰিব অহাৰ সময়ত ৰৈ গৈছিলে মই যদি ভুল হোৱা নাই আলিমেছ নামৰ এজন ব্যক্তি প্ৰথম মুছলমান হৈছিলে মে সম্প্ৰদায়ৰ গতিকে সেইফালৰ পৰা যদি সেই কথা সত্য হয় তেতিয়াহ'লে আহোমৰ আগতেই অসমত মুছলমান সোমাইছিলে গতিকে সেইসকলক বাদ দি বা কাৰোবাক বাদ দি আমাৰ ৰাজ্যখন আগবাঢ়িব পাৰিব বুলি ভাবে নেকি ইয়াত খালি এটা ইতিহাসগত কথা এটা আছে মানে 1205 চনত যেতিয়া তেওঁলোকে আক্ৰমণ কৰে আক্ৰমণ কৰোঁতে পৃথু নামৰ যিজন ৰজা আছিল যাৰ বীৰত্বৰ কথা আমাৰ কানাই বৰশী বোৱা শিলালিপি উত্তৰ গুৱাহাটীত তাত আচলতে খোদিত হৈ আছে তেওঁলোকে কিন্তু পৰাজয় বৰণ কৰিলে আৰু গুচি গ'ল গতিকে যদিও তেওঁলোকে আহোমতকৈ আগতে আক্ৰমণ কৰিছিল তেওঁলোকে ইয়াত থাকিব নোৱাৰিলে ইতিমধ্যে 1228 চনত আমাৰ স্বৰ্গদেউ চুকাফা আহিলে আৰু একধৰণৰ লোক কিছু লোক কিন্তু 1256-57 চনত যেতিয়া প্ৰথমবাৰৰ বাবে গিয়াছুদ্দিন আউলিয়াই ইয়াত নহয় টুগ্ৰীল খাই আক্ৰমণ কৰাৰ সময়ত টুগ্ৰীল খাও শেষত সন্ধ্যা নামৰ এজন ৰজাৰ হাতত পৰাজিত হ'ল কিন্তু পৰাজিত হোৱাৰ আগতে তেওঁ প্ৰথমটো মছজিদ ইয়াত সজাইছিল সেই মছজিদ সজোৱাটো যদি আৰু কিছু লোক লোকবন্দী হিচাপে ৰৈ গৈছিল সেইখিনি কথা আচলতে আহোম চুকাফা অহাৰ অকণমান পাছৰ আৰু সেয়ে আচলতে 1206 চনত যেতিয়া ৱেষ্ট বেংগলৰ পৰা ৱেষ্ট বেংগলৰ পৰা যেতিয়া আহে খুব সম্ভৱ খিলিজি আছিলে আহিলে আৰু তেতিয়া তেওঁলোকে মিডিয়েটৰ হিচাপে লৈছিলে মেছক আলিমেছ তেওঁকে প্ৰথম মুছলমান হিচাপে তেওঁলোকে দীক্ষা দিলে আৰু মই যিমান দূৰ জানো বা যি 2-4খন কিতাপ পঢ়িছোঁ তাৰ পৰা যিখিনি তথ্য পাইছোঁ যে তেওঁলোকে যেতিয়া উভতি যাব বিচাৰিলে তেতিয়া আক্ৰমণ কৰিলে আক্ৰমণ কৰাৰ পিছত পৃথু ৰজাই আক্ৰমণ কৰিলে আক্ৰমণ কৰাৰ পিছত কিছু সৈন্য ইয়াত ৰৈ গ'ল
মূৰ হ'ব পাৰে মই এটো আকো অকমান আৰু যদি সেইটো যদি হসা হয় হয় যদি সেইটো যদি হসা হয় পাটৰি দে এনেকুৱা আপোনাৰ কথাটো যদি হসা হয় তেতিয়া 10 বছৰ আগত হ'ব আৰু মূৰ কথাটো যদি মই যেটো কৈছো সন্ধ্যাৰ দিনত 10 বছৰ 20 বছৰ পিছত হ'ব বিতৰ্কিত স্বর্গদেউ সুকাফা আহিছে আৰু পশ্চিমৰ পৰা একেটকল আহিছে মোটামুটিভাৱে আমি একেটা সময়ত বুলি ক'ব পাৰো আৰু সেইখিনি সময়ত অহাৰ পিছত মিৰজুমলাৰ লগত যেতিয়া সাহাবউদ্দিন তালিস আহিলে তেওঁ হেতু অসমৰ মুছলমানৰ নামটোৰ বাহিৰে অন্যান্য একো কথা দেখাই নাই আৰু হেতু কথা মই এটো কথা আজি হিন্দু ধৰ্মাবলম্বী এজন লোক হিচাপে যদিও মই ধৰ্মক বৰ বেছি অগ্ৰাধিকাৰ নিদিও তথাপি মোৰ নামৰ জৰিয়তে যেহেতু প্ৰমাণ হয় মই যেহেতু সার্টিফাইড নাস্তিক নহয় বা নিজকে নাস্তিক বুলি কোৱা নাই গটিকে মই আসলে খুব বেছি সমালোচনা কৰিলে বেয়া হ'ব কিন্তু এটা কথা আজান ফকিৰো যেতিয়া আহি আজান প্ৰে 1700 শতিকাত বাগদাদৰ পৰা আহি আমাৰ শংকৰদেৱৰ যেটো প্ৰভাৱ আজান ফকিৰৰ গীতৰ ওপৰত বা মহাপুৰুষীয়া সেই 150 বছৰৰ যেটো প্ৰভাৱ তেওঁৰ গীতৰ ওপৰত আমি যি ধৰণে দেখো সেই কাৰণে মই কৈছো অসমৰ সেই গাঁৱৰ সমাজখনে গ্ৰামীণ সমাজখনে কিন্তু এতিয়া মই যে অলপতে টেলিভিছনৰ ষ্টুডিঅৰ বাহিৰৰ সমাজ বুলি কৈছিলোঁ তেওঁলোকে কিন্তু সেই অসমীয়াত্বটো কিন্তু খুব নিখুঁতভাৱে আৰু খুব আকুলতাৰে হৈতে কিন্তু নিজৰ বুকুত ৰাখিছে মই আপোনালোকক অনুৰোধ জনাম সেইখন সমাজৰ চিত্ৰ সময়ে সময়ে মই ভাবো আমাৰ অসমৰ ৰাইজক আৰু নগৰীয়া অসমীয়া ৰাইজক দেখুৱাই তেওঁলোকৰ ইতিহাসৰ প্ৰতি ঐতিহ্যৰ প্ৰতি গৌৰৱান্বিত কৰিব পাৰে আমাৰ মুছলমানৰ কথা কওঁতে মই আৰু এটা কথা পঢ়া মনত পৰিল আপোনাৰ কথা কওঁতে যে আমাৰ যেটা গৌৰৱময় ইতিহাস আছে আৰু অন্যৰ লগত যে আমাৰ নিমিলে নিমিলে হয় মই কোনোবা কিতাপ এখন পঢ়িছিলোঁ ধুবুৰী নে গোৱালপাৰা এই অঞ্চলত এনেকুৱা মুছলমান তিৰোতাও আছে যিয়ে আজিৰ তাৰিখতো হিন্দু লয় হয় হয়তো পৃথিৱীৰ কতো মুছলমান শিৱসাগৰৰ দৌলা পৰিয়াল আছে আজি পূজাৰ সময়ত তেওঁলোকে সহায় সহযোগ কৰে আসলে সেইখনেইটো অসম সম্প্ৰীতি সংহতি আজি টেলিভিছনত আপুনি কলে মই কলো বা মই কিবা এটা লিখিলো আপুনি পঢ়িলে হেতুটো আসলে আমি এটা প্ৰতীকী অৰ্থত আমি কোৱা কথা আসল সম্প্ৰীতি সংহতি কেতিয়া জিপাল হৈ থাকিব সমাজখনত যেতিয়া এই ধৰণৰ কাম আমি সমাজত দেখিবলে পাও আৰু সেই ধৰণৰ কথা জি শক্তিয়ে বিঘ্নিত কৰিব বিচাৰে তেনে শক্তিক মইটো আবেদন জনাব পাৰো মইটো গণতান্ত্ৰিক এখন সমাজত এজন নাগৰিক হিচাপে ময়ুৰবৰা হিচাপে নহয় সাধাৰণ মই নাগৰিক বুলি কৈছো মোৰ এটা আবেদন জনোৱাৰ মোৰ যেটো অধিকাৰ সেই আবেদনে মই জনায়েছো আগৰ কংগ্ৰেছ চৰকাৰৰ দিনতো জনায়েছিলো আপুনি যিখিনি কথা প্ৰীতি বুলি কৈছে মইটো কওঁ হেতু অহেতুক প্ৰীতি কংগ্ৰেছ চৰকাৰৰ ভোট বেংক মানে এখাম আমাৰ অভিবাসী মুছলমানৰ প্ৰতি যি ধৰণৰ প্ৰীতি আছিল আৰু এক ধৰণৰ তেওঁলোকৰ মাজত প্ৰতিযোগিতা আছিল যে AIUDF এসময়ত UMF এই সকলে লবনে কংগ্ৰেছে লব এটো সঁচা কথা এই কথাটো কোনেও আপুনি মানে এই কথাটো আপুনি নহয় বুলি ক'ব নোৱাৰে ঠিক তেনেকৈ ভাৰতীয় জনতা পাৰ্টিৰ ক্ষেত্ৰতো তেওঁলোকৰ হিন্দু প্ৰীতি বা হিন্দুসকলক লৈ হিন্দুত্ববাদ এই ধৰণৰ যেটো এক ৰাজনীতি সেই ৰাজনীতিটো তেওঁলোকে হয়তো কৰিছে কৰিব কৰিছিলে এটা বেলেগ বেলেগ ৰাজনীতি আৰু এতিয়াৰ চৰকাৰখনো মোটামুটি অন্য এটা বেলেগ পন্থা লৈছে মানে মানে এইটো আসলে পলিটিক্স অফ প্ৰাইমৰ্ডিয়েলিটি বুলি কয় তাৰমানে আপুনি যে মূল্যবৃদ্ধিৰ কথাটো কৈছিল এই মূল্যবৃদ্ধিৰ কথাটো আজি সুশীল পাটোৱাৰী ময়ুৰবৰাক হয়তো ইমানকৈ নুচুৱে কিন্তু আমি যদি আপোনাৰ ধৰ্মৰ কথাটো লৈ আপোনাৰ জাত কুলৰ কথাটো লৈ এই ধৰণৰ কথাক যদি বিভাজন কৰিবলৈ ভাল আৰু মানুহক আৱেগিক কৰি তেওঁলোকৰ আচলতে ৰাজনৈতিক নেশ্যনেল স্বাৰ্থ পূৰণ কৰিবলৈ ভাল আপোনাৰ ব্যক্তিগত জীৱনৰ কথা কৈছে যে সেইবোৰ কথা আমি ভালকৈ পাতিম আৰু অসমৰ প্ৰসংগলৈ আপুনি বিভিন্ন সময়ত বিশ্ব দৰবাৰত আপুনি কৈছে শংকৰদেৱৰ বিষয়েও আপুনি বিশ্লেষণ কৰিছে মই ইয়াৰ পূৰ্বে আলোচনা কৰিছো আমেৰিকাৰ বিশ্ববিদ্যালয়তো আপুনি বক্তৃতা দিছিলে অসমীয়াৰ ওপৰত অসমীয়া কোন সেয়া চিনাকি দিছিলে সেই সন্দৰ্ভত এইটো আচলতে মোৰ পিনৰ পৰা চাবলৈ গ'লে অকণমান এই কোভিডকালীন পৰিস্থিতিৰ বাবে মই যাব নোৱাৰিলোঁ বাৰু যি নহওক অনলাইনৰ জৰিয়তে এইবাৰ আৰু দিল্লী আমেৰিকা সকলোতে অলপ বক্তৃতা দিয়াৰ সৌভাগ্য হ'ল মানে নৰ্থ কেৰলিনা ষ্টেট ইউনিভাৰ্চিটি এখন 1886 চনত স্থাপিত মানে আমেৰিকাৰ এখন বিখ্যাত বিশ্ববিদ্যালয় সেই বিশ্ববিদ্যালয়ৰ পৰা মোক এটা অনুৰোধ কৰিছিলে যে তেওঁলোকৰ যিখিনি ছাত্ৰ ছাত্ৰী আৰু তাত শ্বেতাংগ কৃষ্ণাংগ পাকিস্তানৰ বিভিন্ন পৃথিৱীৰ বিভিন্ন জেগাৰ ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে এটা বক্তৃতা দিব লাগে আৰু যি মোৰ লগত যোগাযোগ কৰিছিলে তেখেতসকলে ক'লে যে সেই বক্তৃতাটোত আপুনি যদি অসম আৰু অসমীয়াৰ বিষয়ে কয় অসম আৰু অসমীয়াৰ বিষয়ে জানিবলৈ কিন্তু এইখিনি ছাত্ৰ ছাত্ৰীৰ মাজত এটা উৎসুকতা আছে যে ভাৰতৰ এখন পেৰিফেৰী প্ৰান্তীয় ৰাজ্যৰ মানুহৰ সমস্যা কি তেওঁলোকৰ ইতিহাসৰ মাজত কোনবোৰ সমল আছে যিবোৰ সমলে জাতিটোক ধৰি লওক উজ্জীৱিত কৰি ৰাখিছে বিভিন্ন প্ৰত্যাহ্বানৰ পাছতো মইতো ভালেই পালোঁ আৰু মানে মই নিভাজ অসমীয়া হওঁ নহওঁ সেইটো বাৰু আপুনি কৈছে কিন্তু মই যিহেতু অসম আৰু অসমীয়াৰ বিষয়ে নতুন প্ৰজন্ম তাকো বিশ্বৰ বিভিন্ন দেশৰ সেইখিনি কথা ক'বলৈ পালোঁ মোৰ ভাল লাগিলে আৰু অনুষ্ঠানটো তেওঁলোকে মোক 90 মিনিট সময় দিছিলে বোধ কৰোঁ 26 নে 27 ছেপ্টেম্বৰ আছিলে এই বছৰৰে
মই 26 নে 27 টো পাহৰিছো কিন্তু হে 90 মিনিটৰ অনুষ্ঠানটো প্ৰায় 2 ঘণ্টাতকে বেছি হৈছিল কাৰণ তেওঁলোকৰ বিভিন্ন প্ৰশ্ন আছিল আৰু সেই প্ৰশ্নবোৰ পাকিস্তানৰ এজনী ছোৱালীৰ প্ৰশ্ন মোৰ মনত আছে সেটাংগ লৰা ছোৱালী কেজন মানে আৰু তেওঁলোকৰ খুব বুদ্ধিদীপ্ত প্ৰশ্ন মানে মই এটো কাৰণে কোৱা নাই যে আমেৰিকান বিশ্ববিদ্যালয় কাৰণেই কব লাগে বাবে বুদ্ধিদীপ্ত সকলোৰে নহয় কিন্তু 5-6টামান প্ৰশ্ন খুব সাংঘাতিক বুদ্ধিদীপ্ত প্ৰশ্ন আছিল অন্তৰভেদী প্ৰশ্ন আছিল আৰু তাতে এগৰাকী ভাৰতীয় মূলৰ অধ্যাপিকা তেখেত আছিল ইউনিভাৰ্সিটি অফ ক্যালিফোর্নিয়া লস এঞ্জেলসৰ তেওঁ আহি যোগদান কৰিছিল তেনেকুৱা বাহিৰৰ দুই তিনিজনমান অধ্যাপক অধ্যাপিকা আছিলে তেওঁ সেই সময়ত আকৌ কিছু কথা মানে আমাৰ সাংবাদিকে যেনেকৈ সোধে আমাৰ সেই সময়ত সীমা সমস্যাটোৰ কথা চলি আছিলে অকণমান উচ্ছেদৰ কথা চলি আছিলে যদিও এটা বিদ্যায়তনিক আলোচনা আছিলে তেওঁ সেই অধ্যাপিকাগৰাকীয়ে ভাৰতীয় মূলৰ তেখেতে সেইখিনি কথাও জানিব বিচাৰিলে মই যিখিনি পাৰোঁ আৰু খুব বেছি মানে স্পৰ্শকাতৰ বিষয়ে এটা বিদ্যায়তনিক মই পৰিক্ষেত্ৰলৈ নিব বিচৰা নাছিলোঁ তথাপি যিমানখিনি পাৰোঁ মই সেইখিনি কথা ক'লোঁ আৰু কৈ মোৰ এইটোৱে ভাল লাগিল যে অসম আৰু অসমীয়াৰ কথা মই ক'ব পাৰিলোঁ আৰু এটা কথা মই গৌৰৱেৰে কওঁ মই পিছত মানে খবৰ ল'লোঁ তাত এজন ল'ৰা আছিল ল'ৰাজনৰ নাম ময়ূখ নে ময়ূৰ বৰুৱা মোৰ লগত একে ময়ূখ নহয় বোধকৰ ময়ূৰেই পিছত মই সুধিলোঁ যে বৰুৱা বাংলাদেশতো থাকেতো বুদ্ধিষ্ট দিব্যেন্দু বৰুৱাহঁত মই তেওঁলোকক খবৰ ল'লোঁ যে ল'ৰাজন ক'ৰ ল'ৰাজনে বৰ সুন্দৰ প্ৰশ্ন কৰিছিল মানে অলপ দাৰ্শনিক তত্ত্বৰ ওপৰত ভিত্তি কৰি কৰা প্ৰশ্ন পিছত গম পালোঁ সেই ল'ৰাজন অসমীয়া তেওঁ ফুল স্কলাৰশ্বিপ লৈ সেইখন বিশ্ববিদ্যালয়ত পঢ়ি আছে আৰু তেওঁ বোধ কৰোঁ গুৱাহাটীৰে মই পাহৰিলোঁ কৈছিল দেউতাকে ব্যৱসায়ী কৰে মই আৰু মাক দেউতাকৰ নাম সোধা নহ'ল আৰু ইমানখিনি কিন্তু মই এইটো কথা ক'ব বিচাৰিছোঁ সেই ছাত্ৰ ছাত্ৰীসকলৰ মাজতো সেই অসমীয়া ছাত্ৰজনেও ময়ূৰ বৰুৱা নে ময়ূখ বৰুৱা তেওঁ কিন্তু নিজৰ বুদ্ধিদীপ্তৰে দীপ্ততাৰে সৈতে তেওঁ কিন্তু এজন অসমীয়াই কোৱা বুলি নহয় তেওঁ কিন্তু সাংঘাতিক ভাল এটা মোক প্ৰশ্ন কৰিবলৈ সক্ষম হৈছিল আৰু সেই কথাটোৱে অসমীয়া নতুন প্ৰজন্মৰ প্ৰতি যে মোৰ আস্থা আছে নতুন প্ৰজন্মক লৈ যে মই আশাবাদী বিভিন্ন মেল মিটিঙত মই কওঁ সেই কথাটো কিন্তু প্ৰতীয়মান কৰিলে বুলি মই ভাবোঁ হয় বৰ ডাঙৰে মই এটা বিশেষ কথা মই আপোনাক সুধিব বিচাৰোঁ যে আপুনি অভিযোগ হিচাপেও ল'ব পাৰে বা অন্য ধৰণে আপুনি ল'ব পাৰে যে আপোনালোকৰ দৰে যিসকল বুদ্ধিজীৱী আছে যিসকলে বিচাৰে যে অসমখন আগবাঢ়ক অসমখন প্ৰতিষ্ঠিত হওক বিশ্ব দৰবাৰত অসমক চিনি পাওক আপুনি ক'লে যে আমেৰিকাৰ ইউনিভাৰ্চিটিত আপুনি বক্তৃতা দিলে অসমীয়াৰ ওপৰত শংকৰদেৱক আপুনি দেশৰ জনতাক কি ধৰণে চিনাকি আপুনি দিলে এই যে অসমীয়াক আপোনালোকে স্থাপন কৰাৰ কাৰণে সদায় যে এটা লাগি থাকে আপোনালোকৰ দৰে ব্যক্তিসকলে সেই ক্ষেত্ৰত সদায় দেখা যায় যে আমাৰ যিসকলে কোনোবাই ধৰক আপোনাৰ নাটক লিখিছে কোনোবাই গান গাইছে এই ধৰণৰ যিসকল ব্যক্তি কোনোবা সাহিত্য চৰ্চা কৰিছে আমি অকল অসমীয়া হিচাপে সেইসকল ব্যক্তিকহে আমি চিনাকি কৰি দিয়াৰ কাৰণে আমি চেষ্টা কৰোঁ কিন্তু মোৰ এনেকুৱা কেতিয়াও মনত নপৰে আমি যে উপজা দিন যে আমি পাতোঁ হিৰুদাৰ উপজা দিন বিভিন্ন লোকৰ আমি উপজা দিন পাতোঁ ঠিকে আছে তেখেতসকলৰ উপজা দিন পাতিব লাগে কিন্তু আমিতো কেতিয়াও কোনোবা এজন বিশিষ্ট ইঞ্জিনিয়াৰৰ আমি উপজা দিন নাপাতোঁ কোনোবা এজন বিশিষ্ট অসমীয়া ছাইণ্টিষ্টৰ আমি উপজা দিন নাপাতোঁ তেনেকৈ এটা অসমীয়া জাতিক স্থাপন কৰিব পাৰি এনেকৈ যে অকল সাহিত্য সাধনা কৰা কবিতা লিখা সেইসকল ব্যক্তিকে আমি অকল অসমীয়া বুলি চিনাকি দিম আৰু বাকীবোৰক আমি নিদিওঁ মানে আপুনি একদম এইটো অন্তৰ্ভেদী প্ৰশ্ন কৰিছে আৰু এই প্ৰশ্নটোৰ লগত কেতিয়াবা কেতিয়াবা ময়ো কওঁ কিন্তু মই যিমানখিনি কওঁ সেইখিনি পৰ্যাপ্ত কিন্তু নহয় সেই কথাটো স্বীকাৰ কৰাৰ অভিযোগটো মানে একেবাৰে মানি এইটো নোলোৱাকৈ থাকিবই নোৱাৰি কাৰণ মানি যদি মই নলওঁ তেতিয়াহ'লেতো সত্যৰ অপলাপ কৰা হ'ব আজি আমাৰ শইকীয়া দেউ আমাৰ শান্তি ভাটনগৰ পাইছে মানে RRL এতিয়া নেক্সট বুলি কয় তেখেতৰ হয় জিতেন্দ্ৰনাথ গোস্বামী বিভিন্ন আজি পাঁচজন অসমীয়াই ধৰি লওক সেই খুব সন্মানযোগ্য বঁটাটো পাইছে সেইখিনি মানুহক আমি কিমানে মনত ৰাখিছোঁ মই বেলেগ এখন সভাত কৈছিলোঁ বোধ কৰোঁ আমেৰিকাৰ প্ৰৱাসী অসমীয়াৰ যিখন সভা হৈছিল 4 জুলাই তাত কৈছিলোঁ বোধ কৰোঁ দেই আমাৰ ছায়েন্স এণ্ড টেকন'লজি বিশ্ববিদ্যালয়ৰ যিজন আছিলে উপাচাৰ্য বুটকৰ তেখেত ডক্টৰ ধীৰাজ বৰা তাৰ কেইদিনমান আগতে তেখেতৰ আহমেদাবাদত বিয়োগ ঘটিছিল এই ধীৰাজ বৰাৰ বিয়োগ ঘটা কথাটো যিজন ছিটিং ভাইচ চেঞ্চেলৰ ইয়াত এতিয়া কাম কৰি আছে আৰু ইমান এজন তেওঁ বিশ্ববৰণ্য তেওঁ এজন বিজ্ঞানী তেখেতৰ ইমান অৱদান বৰঙণি আছে অসমীয়া কাকতত মই দেখিলোঁ প্ৰায়বোৰ কাকতৰ তৃতীয় পৃষ্ঠাত ওলাইছে ছিটিং ভাইচ চেঞ্চেলৰ গতিকে আপুনি যিটো কথা কৈছে সেই কথাটো আচলতে মই সাংবাদিক বুলি নহয় সাংবাদিক চিন্তাবিদ লেখক অসমীয়া সমাজ সকলোৰে মাজত কিন্তু এই কথাটো আছে এইটো কথা আমি কি ধৰণেৰে ইয়াৰ পৰা পৰিহাৰ বা ইয়াক অতিক্ৰম কৰিব পাৰোঁ এইটো কিন্তু অতি ডাঙৰ প্ৰশ্ন আৰু মই আৰু এটা সংযোগহে কৰোঁ আপুনি অভিযোগ মোকো কৰিছে মই মানিও লৈছোঁ আৰু লোকক আপুনি অভিযোগ কৰিব অসমীয়া মানুহে বৈধ উপায়েৰে সম্পদ সৃষ্টি কৰা মানুহকো সন্মান নিদিয়ে চান্দাৰ বহীখন দিয়ে তাৰমানে আপুনি বৈধ উপায়েৰে কৰি 100 জন মানুহে বিহু শংকৰদেৱৰ তিথি দুৰ্গা পূজাত
আরে দাদা পাতুরি দা আপনা কিন্তু এখন দিলু আপনি মুক 10000 বা 1 লাখ ইতেতো হাজারৰ কাম নাই নির্মাণ কৰিব লাগিলে হয় তেতিয়া লাগিব কিন্তু এটো কথা হয় নে নাই কব মই অকমান কথাটো লঘুজন হলেও মই অসমীয়া সমাজৰ এখন খণ্ডচিত্ৰ আপোনাৰ ঘৰটো যদি তিনি মহলিয়া বা চাৰি মহলিয়া হয় তার কাখেদি অসমীয়া মানুহ যেতিয়া যাব নহয় জি মানুহে আপোনাক মানে সান্দার বহি দিয়া সেই মানুহে জুনজুলাই মানহত কব ঘৰটোলৈ চাই যে কোবাত মারিলে সাগে তাৰমানে আপুনি যে বৈধ উপায়ে সম্পদ সৃষ্টি কৰিছে সেই কথাটো স্বীকৃতি নিদিয়ে সান্দা বহি দিয়া লোককেইজনৰে অধিকাংশই কব কৰবাত কিবা মারিলে সাগে মারিলে মানে গম পাইছে না দুর্নীতি কৰি আপুনি ঘৰটো বনালে এই মানসিকতা আমাৰ আসলতে নাই বাবে আমি বাণিজ্যবীৰ ভুলানাথ বৰুৱা আমাৰ হেমেন্দ্ৰ প্ৰসাদ বৰুৱা এই সকল লোকক আমি প্ৰকৃত সন্মান দিব পৰা নাই হেমেন বৰুৱাৰ যি বিশাল বৰঙনি যোৰহাটৰ ক্ষেত্ৰত কিন্তু তেখেতৰ মৃত্যুৰ সময়ত মই যোৰহাটত আছিলোঁ মই তেতিয়া কিন্তু হেমেন বৰুৱাৰ নামত মানুহে যেনেকৈ একেবাৰে উঠপথপলৈ লাহি মানুহ ওলাই আহিব লাগিছিল তেখেতৰ কৃপাধন্য তেখেতৰ পৰা টকা পইচা লৈ বিভিন্ন ক্ষেত্ৰত প্ৰতিষ্ঠিত হোৱা ব্যক্তিগতভাৱেই নহয় সামাজিকভাৱে তেনে কিন্তু বহুত মানুহক আমি নীৰৱ হৈ থকা দেখিলোঁ এই কথাবোৰে কিন্তু মোক খুব আঘাত দিয়ে আৰু আপুনি কোৱাটো সঁচা তাৰ ভিতৰতে আকৌ সাহিত্যিক সাংবাদিকতকৈ যদি কোনোবা ভাল গায়ক হয় তেওঁলোকক লৈতো আমাৰ আকৌ একদম আমি উঠপথপ লাগি যায় মানে জি এছ ৰজা যিটো হয় কেতিয়াবা এজন দুজন গায়কক লৈ তেনেকুৱা ধৰণৰ কথা আমি দেখা পাওঁ নিশ্চিতভাৱে কাঠৰ ব্যৱহাৰ কৰি পেলাইও বিভিন্ন লোক প্ৰতিষ্ঠিত হৈছে কিন্তু আমি তেতিয়া কওঁ যে মাফিয়া কাঠৰ মাফিয়া কিন্তু এই লক্ষ্মীনাথ বেজবৰুৱা কিন্তু কাঠৰ ব্যৱহাৰ কৰিছিল হয় হয় গতিকে এই যে আমাৰ চিন্তা মোৰ এই কথাটো এইকাৰণে আহিলে যে কৰ্ণেল গুৰুপ্ৰসাদ দাস মই কৰ্ণেল গুৰুপ্ৰসাদ দাসৰ বিষয়ে জনাৰ কাৰণে মই নিজেই ইণ্টাৰনেটত চাৰ্চ কৰিলোঁ কিতাপো মই বিচাৰিলোঁ মাথো এখন সৰুকৈ কিতাপ মই তেখেতৰ পাইছিলোঁ কিন্তু বহুতে কয় বা দাবীও কৰে বা সেইটো হয়তো সঁচাও যে ৰেলৰ ভেকুৱাম ব্ৰেক সৃষ্টি কৰা ব্যক্তিজন কৰ্ণেল গুৰুপ্ৰসাদ দাস কিন্তু আপুনি ইণ্টাৰনেটত উইকিপিডিয়াটো যদি আপুনি চাই কৰ্ণেল গুৰুপ্ৰসাদ দাসৰ নাম নাই বা ভেকুৱাম ব্ৰেকৰ ক্ষেত্ৰত তেখেতৰ নাম নাই অৰ্থাৎ আমি অসমীয়াসকলে আমি গুৰুপ্ৰসাদ দাসক আমি দিব পৰা নাই মই এটা কথা সামান্য আপুনি গুৰুপ্ৰসাদ দাসৰ কথা ক'লে আনচাং হিৰো বুলি কয় আচলতে মই সৰু তথ্য এটা মনত পৰিছে তথ্য মানে কিন্তু ছাবজেক্টটো কাৰেকশ্যন মই এইটো মানে বহু ঠাইত বিচাৰি বা বহুতৰ লগত পোৱা নাই এটা চ'ৰ্চৰ পৰা পাইছিলোঁ যে ভাৰতৰ স্বাধীন ভাৰতৰ প্ৰথমটো কেলেংকাৰী আছিল জিপ কেলেংকাৰী এইটো নেহৰুৰ দিনত হৈছিলে সেইটো 55 লাখ তেতিয়া 55 লাখটো খুব ডাঙৰ টকা আৰু সেই কেলেংকাৰীটো আচলতে উলিওৱাৰ ক্ষেত্ৰত ফাদিল কৰা বুলি যে আপোনালোকে প্ৰায়ে আজি কয় ফাদিল কৰাৰ ক্ষেত্ৰত কৰ্ণেল গুৰুপ্ৰসাদ দাসৰ ডাঙৰ ভূমিকা আছিল আৰু সেই সময়ত নেহৰুৰ অতি ঘনিষ্ঠ কৃষ্ণমেনন পিছত তেওঁ গৈ বা মন্ত্ৰীও হৈছিলে তেওঁ বিভিন্ন 4খন বেলেগ বেলেগ মানে বম্বে কেলকাতা দিল্লী বিভিন্ন ঠাইৰ পৰা তেওঁ MP হৈছে সাংসদ হৈছিল সেই কৃষ্ণমেননে কিন্তু গুৰুপ্ৰসাদ দাসৰ ওপৰত মই পঢ়ামতে প্ৰভাৱ বিস্তাৰ কৰিব চাইছিল যাতে কথাটো বেছি উলিয়াব নালাগে কিন্তু গুৰুপ্ৰসাদ দাসৰ দৰে নিৰ্ভীক এজন অসমীয়াই সেই বৰপেটাৰ পৰা অহা তেখেতে কিন্তু সেই কথাটো শুনা বা সেই কথাটোৰ প্ৰতি তেওঁ কৰ্ণপাত ইমান নকৰিলে কিন্তু এই কথাটো মই আজি অনুষ্ঠানটোৰ জৰিয়তেই আচলতে আহ্বানো জনাইছোঁ ৰাইজক কাৰোবাৰ হাতত যদি বিশদ তথ্য আছে এই তথ্যখিনি কিন্তু ক'ৰবাত লিখিয়ে হওক বা ব্যক্তিগতভাৱে আপোনাক বা মোক জনাব লাগে মই কিন্তু এঠাইত পঢ়া মনত আছে আৰু কোনোবাই মিছা বুলি প্ৰমাণ নকৰালৈকে এজন অসমীয়া হিচাপে কিন্তু গুৰুপ্ৰসাদ দাসৰ সেই নিৰ্ভীকতা আৰু সাহসক মই সন্মান জনাই যাম মই সেইটো কাৰণে কৈছোঁ যে আপোনালোকৰ প্ৰতি এটা অভিযোগ হৈছে কাৰণ আপোনালোকৰ এটা প্ৰভাৱ আছে নতুন প্ৰজন্মৰ ওপৰত আপোনাৰ প্ৰভাৱ এটা সাংঘাতিক প্ৰভাৱ আছে আপুনি বিভিন্ন মহাবিদ্যালয়ত আপুনি বক্তৃতা প্ৰদান কৰে আপোনাক বহুতে বহু অনুগামী আপোনাৰ আছে বহুতে মানে আপোনাক গতিকে আপোনালোকৰ শ্ৰেণীটোৱে এই ধৰণৰ প্ৰচেষ্টা এটা কিয় নলয় আপোনালোকে কিয় নিলিখে যে গুৰুপ্ৰসাদ দাস হওক বা কাৰোবাৰ জন্মদিন আমি জিতেন্দ্ৰনাথ গোস্বামীৰো আমি জন্মদিন আমি হিৰুদাৰ যি ধৰণে আমি আমি জন্মদিন আমি উপজা দিন পাতোঁ বা আমি নৱকান্ত বৰুৱাৰ পাতোঁ অকল কিয় আমি সাহিত্যিক শ্ৰেণীটোকে বা সাংবাদিকৰ ক্ষেত্ৰতেই অকল লিখা মেলা কৰা ব্যক্তিসকলে আমি অসমীয়া বুলি চিনাকি দিওঁ কিয় এজন ইঞ্জিনিয়াৰ এজন ডক্টৰ এজন শিক্ষাবিদৰ আমি কিয় জন্মদিন পালন নকৰোঁ সেই ধৰণৰ এটা পৰম্পৰাটো আপোনালোকে সৃষ্টি কৰিছে পাতৰি দিওঁ মানে আপোনাৰ এইটো অভিযোগ মই আংশিকভাৱে স্বীকাৰ কৰিছোঁ সম্পূৰ্ণভাৱে নাই কৰা এইবাবে নাই কৰা এই যোৱা ছমাহত কিন্তু মই যিটো প্ৰচেষ্টা লৈছোঁ মই জনমভূমি আৰু অসম আদিত্য কাকতৰ জৰিয়তে মই এই ৰাজনৈতিক বিশ্লেষণজাতীয় কথাটোৰ পৰা অকণমান মানে সেইখিনি পৰিহাৰ কৰিব বিচাৰিছোঁ কোনোবাই মোক ভাবিছিল যে ময়ূৰ বৰাই চাকৰি এৰি আহিছে আৰু এতিয়া চৰকাৰৰ পিছত একেবাৰে উঠি পৰি লাগিব মই আচলতে চৰকাৰৰ যেতিয়া চাকৰি কৰিছিলোঁ তেতিয়াও যিখিনি কথা ক'ব লগা আছিলোঁ একেই সাহস নিৰ্ভীকতাৰে কৈছিলোঁ আৰু আজি হয়তো আপুনি অনুভৱ কৰিছে 6-7 মাহ হ'ল চাকৰি এৰাৰ পিছত মই সাংঘাতিক বেছি চৰকাৰৰ প্ৰতি আক্ৰমণাত্মক হোৱা নাই মই ভাবিছোঁ মোৰ ইতিহাসৰ সেই তথ্যৰ জৰিয়তে আপুনি যিখিনি কথা ক'লে মই ধৰি লওক প্ৰথম অসমীয়া অভিযন্তা বলি নাৰায়ণ বৰা তেখেতক এনেকুৱা এটা নেৰেটিভত বন্দী কৰি থৈ যোৱা হৈছে যে তেওঁ মহিলাৰ বিষয়ে যিহেতু বৰ সদৰ্থক মন্তব্য নাই দিয়া তেওঁ অসমীয়া ভাষাটোৰ স্বকীয়তাৰ বিষয়ে বৰ সদৰ্থক মন্তব্য দিয়া নাছিল সেইবাবে
বিশেষভাৱে বলি নারায়ণ বৰাক আসলে আমি সদায় কাঠগড়াতেই থওঁ কিন্তু সেই বলি নারায়ণ বৰাই যেতিয়া রামকুমার বিদ্যারত্ন অসমলৈ আহিছিল ব্রাহ্ম ধর্ম প্রচার কৰিবলে তেওঁ ঘোড়াটো দিছিল বলি নারায়ণ বৰাই স্বেচ্ছামূলক অবসৰ তেওঁ লৈছিল তেখেতটো বিখ্যাত মানুহ মই তুলনা কৰি নাই কোৱা যে ব্ৰিটিছে যেতিয়া তেওঁক অকমান অন্যায় কৰিলে তেওঁ কিন্তু স্বেচ্ছামূলক অবসৰ লৈ তেওঁ নিজৰ ভাবে চিন্তা চর্চা করেছিল আর বলি নারায়ণ বরার আটাইতক গুরুত্বপূর্ণ কথাটো হল মানুষের মনের মই এই কথাবুর বিভিন্ন বক্তৃতাত কবলে চাও পাতরি দেও মানে চাওক তেখেত অসমিয়া আর তেখেতর শহুরেক আছিল বিখ্যাত আর সি দত্ত রমেশ চন্দ্র দত্ত যিজনে ইকোনমিক হিস্ট্রি অব ইন্ডিয়া লিখিছিল আনন্দরাম বৰুৱাৰ বন্ধু আছিল আর ভারতীয় জাতীয় কংগ্রেসের সভাপতি আছিল 1899 চনের আর ICS বিষয়া আছিল রমেশ চন্দ্র দত্তে অসমিয়া ভাষার স্বকীয়তাক বাঙালি হয়ে তেওঁ মানি লৈছে তেওঁ জোয়ায়েক বলি নারায়ণ বৰাক অসমীয়া ভাষার স্বকীয়তা অসমীয়া হয়ে মনা নাই গতিকে মানুষের মনত থকা দ্বন্দ্ব স্ববিরোধিতা এই ধরনের কথা করবলে মই যত্ন করছো কিন্তু আপনার অভিযোগটো মই ভাবো মই অতি সহৃদয়তার গ্রহণ করছো অনাগত সময়ত আপুনি যিটো অভিযোগ কৈছে অকল ময়ে নহয় মইতো এজন অতি নিকৃষ্ট ক্ষুদ্ৰ প্ৰাণী সকলোৰে আন সকল যি লেখক বুদ্ধিজীৱী চিন্তাবিদ আছে তেওঁলোকেও কিন্তু আপুনি কোৱাৰ দৰে অকল সাংস্কৃতিক আৰু সাহিত্য জগতখনতে নিজক বন্দী কৰি নথৈ তেওঁলোকে কিন্তু কাষৰ সমাজখনলৈ চাই সেই আনচাং হিৰো বুলি মই কৈছোঁ তেওঁলোকৰ কথাও কিন্তু নতুন প্ৰজন্মৰ আগত এটা আকৰ্ষণীয়ভাৱে উপস্থাপন কৰিব লাগে বৰ ডাঙৰি আমাৰ সময় শেষ কিন্তু মই আপোনাৰ অনুৰোধ ক্ৰমে মই আপোনাক অনুৰোধ জনাব বিচাৰিছোঁ যে আমি পুনৰ আধা ঘণ্টা সময় এটা আমি ল'ম